नमस्कार सातन सकलोके स्वागतम जनाइछो ए बिशेष लाइव होले जिहेतु लकडाउन चलि आछे विगत केदिनमान धरि मयो जि हकल आमार बंधु बान्धव आछे भाइटी भन्टी आछे दादा बाइदु आछे तेउलुकर होइते कथा पतार प्रयास करिछो फेसबुकर जुरियते सेफ आको कइछो जे जदिउ कोरोनात कुआ होय सोशियल डिस्टेंसिं मय बसे शब्दटु ভাল না পাও সোশিয়ালি আমি সদায় একেলগে থাকিব লাগে ফিজিক্যাল ডিস্টেন্সিং হব লাগে মানে এতিয়া করোনার বাবে গতিকে এতিয়া যেনুকা আমার সকলোরে মরমর শিল্পী মোর ভাইটির নিচিনায় ভৃগু কাশ্যপ মোর লগত আছে সোশিয়ালি আমি কানেক্টেড হোম ফিজিক্যালি আমি কানেক্টেড নহও কারণ করোনার কথা আছে গতিকে সকলকে স্বাগতম জানাইছো আর মই যেতিয়া কৈছিল যে অনুষ্ঠানটো ভৃগুর হইতে করিম বহুত অসংখ্য মেসেজ মোৰ তাত আহিছে আর সকলোৱে কৈছে মেসেজ বুৰ পঢ়ি দিব কিন্তু আকোতে কৈছো যে মেসেজ গুটেই পঢ়া সম্ভৱ নহব তথাপিও যিমান পাৰো পঢ়াৰ চেষ্টা কৰিম আৰু লকডাউন বুলি কলে সাধাৰণতে এটা হতাশা নিৰাশা কৰোনা বুলি কলে বিগত সময়ছোৱাত সকলোৱে এটা এক প্ৰকাৰৰ মই যদি কওঁ এটা ডিপ্ৰেশ্যনত ভুগাৰ নিচিনা এটা নিশ্চয় সময় আহি পৰিছে সেইবাবে মই প্ৰয়াস কৰিছো বিভিন্ন ক্ষেত্ৰৰ ব্যক্তিসকলৰ সৈতে কথা পতাৰ গতিকে আজিও ভিগুৰ সৈতে ধুনীয়া ধুনীয়া কথা পাতিম ধুনীয়া লৰাজন এনেই ধুনীয়া আৰু ধুনীয়া কথা পাতিম গান মাঝে মাঝে ৰিকুৱেষ্ট কৰিম যদি গায় কবিতাও আছে আৰু কবিতা বুলি কলে মন মালবিকা ধুনীয়া মই শুনিছো প্ৰায়ে শুনো আজি ৰাতিপুৱাও শুনিছো উঠি ৰিফ্ৰেছিং লাগে মাইণ্ডটো বহুত গানটো ভাল লাগে কিন্তু কবিতা বেছি ভাল লাগে মোৰ দেই পাৰ্চনেলি এনিৱে মন মালবিকা আছে ধূলিয়ৰি আবেলি আছে কিন্তু তাৰ আগতে আৰম্ভ কৰিছো ধুনীয়া শায়ৰী এটা পালো ৰাতিপুৱা আপোনাৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছো যিহেতু জীৱন মানে প্ৰেম আৰু সকলোতে প্ৰেম থাকে আচলতে প্ৰকৃতিত প্ৰেম থাকে আৰু প্ৰেম অবিহনে জীৱন অসম্পূৰ্ণ পৃথিৱী অসম্পূৰ্ণ আৰু লকডাউনত এইবোৰে আমাৰ চালিকা শক্তি আমি যেতিয়া ডিপ্ৰেছ হৈ যাওঁ তেতিয়া এই প্ৰেমে বা আমাৰ আপোনজনে আমাক কি কৰে আচলতে আগুৱাই যোৱাৰ অনুপ্ৰেৰণা দিয়ে ধুনীয়া এটা কবিতা আছিল শায়ৰী আছিল হাত থামে ৰখনা দুনিয়া মে ভিৰ বহত হে হাত থামে ৰখনা দুনিয়া মে ভিৰ বহত হে খোনা যাও কহিন ইয়ে জিম্মেদাৰী তোমাৰী হে মানে হাত থামে ৰখনা দুনিয়া মে ভিৰ বহত হে লেকিন খোনা যাও কহিন মে ইয়ে জিম্মেদাৰী তোমাৰী হে অৰ্থাৎ জীৱনত যেতিয়া আমি কাৰোবাক ভাল পাওঁ কাৰোবাৰ সৈতে আমি একেলগে যাওঁ মানুহ হিচাপে আমাৰ বহুত ভুল হয় ডেফিনেটলি হবই যিহেতু আমি মানুহ গতিকে সেই ভুলবোৰত যাতে মোৰ আপোনজনে মোক সাথ দিয়ে কাৰণ পৃথিৱীখন বহুত ভিৰ আছে বুজি পাইছে আপোনালোকে তথাপিও কৈছো যে পৃথিৱীখন বহুত ইমান এটা খেলি মেলি তাৰে মাজত আমি মানুহ ক'ৰবাত ভুল হয় তথাপিও আমাৰ আপোনজনে আমাক এৰি নিদিয়ে কেতিয়াও আমাক সাথ হামেশা ৰখনা ইয়ে জিম্মেদাৰী তোমাৰী হে গতিকে ভাল পোৱাৰ এয়া জিম্মেদাৰী ৰিকু স্বাগতম জনাইছো বহুখিনি কথা ময়ে ক'লো লকডাউনৰ মাজত কেনে চলিছে ফটো দুই এটা পালো ৰাইজৰ মাজত গৈ সহায় আগবঢ়াইছা খুব ভাল লাগিছে এজন শিল্পীৰ সেয়া দায়িত্বও আছে গতিকে লকডাউনৰ সময়খিনি কেনেকে পাৰ কৰিছা বিশেষকৈ ৰাইজৰ মাজত প্ৰথম কথা ধন্যবাদ জনাইছো আপোনাৰ যি নতুন প্ৰচেষ্টা সেই প্ৰচেষ্টাত মোক আপুনি সংলগ্ন কৰিছে আৰু যোৱা দুটা অনুষ্ঠানো মই চাইছো ৰবিদা আৰু মাইনী মেডামৰ গতিকে তাৰে দুটামান এপিছডৰ পিছতে নিজকে সংগত কৰিবলৈ পাই নিজকে সৌভাগ্যৱান যেন লাগিছে ভাল লাগিছে খুব আৰু লকডাউন বুলি ক'লে সাধাৰণতে এটা নতুন শব্দৰ লগত আমাৰ চিনাকি হৈছে লকডাউন কেতিয়াও শুনা নাছিলোঁ এই শব্দটো আৰু গতিকে নতুন শব্দটোৰ লগত যেতিয়া চিনাকি হয় অভিয়াছলি প্ৰথমে অকণমান নতুন বন্ধু এজন পালে প্ৰথমে ইমান আমাৰ বন্ধুত্ব দৃঢ় হৈ নাযায় কিন্তু পিছলৈ যদি সেই বন্ধুজন আমাৰ লগত থাকে সেই সম্পৰ্কটো সুদৃঢ় হৈ গৈ থাকে লকডাউনো ঠিক তেনেকুৱা হৈছে প্ৰথমকেইদিন খুব আমনি লাগিছিল কিন্তু এতিয়া গৈ গৈ দেখিছোঁ দেখোঁ লকডাউনে কিছুমান ইতিবাচক দিশ আমাৰ মাজলৈ আগবঢ়াই দিছে যদিও মধ্যবিত্ত লোকসকলৰ যেনে আমাৰ নিচিনা লোকসকলৰ যথেষ্ট অসুবিধা হৈছে কিন্তু তাৰ মাজতে ক'ব লাগিব যে সমাজখনত কিছুমান বস্তু আমি খুব নাইকিয়া হৈছে বুলি ক'ব লাগিব লাইক এক্সিডেণ্ট সুৰাপান কৰি মাৰপিট কৰা ঠিক তেনেকুৱা ধৰণৰ কিছুমান কুকৰ্ম সমাজৰ পৰা আঁতৰি গৈছে গতিকে মই ভাবোঁ যে প্ৰত্যেকটো বস্তুৰে একো একোটা ইতিবাচক আৰু নেতিবাচক দিশ থাকে গতিকে আমি যদি ইতিবাচক দিশ হিচাপে লওঁ তেতিয়াহ'লে লকডাউনে কোনোবা ক্ষেত্ৰত আমাৰ ইতিবাচক প্ৰভাৱ পেলাইছে সমান্তৰাল আৰু উল্লেখযোগ্যভাৱে এই লকডাউনে বহুতখিনি সংসাৰ ধ্বংসও কৰিছে বহুতখিনি মানুহক মৃত্যুৰ মুখলৈও ঠেলি দিছে কিন্তু উপায় নাই পৃথিৱী প্ৰকৃতিৰ আগত আমি সকলো সৰু গতিকে প্ৰকৃতি এইখিনি সময়ত খুব এটা বেলেগ এটা পৰিৱেশত আছে প্ৰকৃতিক আমি হয়তো জীৱশ্ৰেষ্ঠবোৰে বহু বেছি পৰিমাণে অত্যাচাৰ কৰিছিলোঁ সেইটোৰ কাৰণে প্ৰকৃতিয়ে এই ৰূপ ধাৰণ কৰিছে গতিকে পৃথিৱীৰ অসুখ বৰ্তমান গতিকে পৃথিৱীক অকণমান জিৰণি ল'বলৈ দিয়াটো প্ৰয়োজনীয় আৰু আশাবাদী যে অতি সোনকালে আমাৰ যি স্বাভাৱিক পৰিস্থিতি সেয়া ঘূৰি আহিব আৰু আমাৰ স্বাভাৱিক জীৱন যাপন পুনৰ ভাল হৈ উঠিব
বিহু যেতিয়াৰ পৰা গান গাবলৈ আৰম্ভ কৰিছা বা বহু বিগত বহু বছৰ ধৰি জনপ্ৰিয়তাৰ শীৰ্ষত আছা, এইবাৰ যিহেতু বিহু মিছ কৰিছা, মানে মানুহৰ মৰমবোধ, সেই যে গান গোৱাৰ লগে লগে মঞ্চত কিছু মুহূৰ্তৰ পিছতে আপোনালোকৰ জনপ্ৰিয় শিল্পী ভৃগু কাশ্যপ, যিটো চিঞৰ, যিটো মৰম, আপুনি ৰাইট, আপুনি মোৰো হৈছে ৰাইজে যদি চাই, মানে এই সম্পৰ্ক আচলতে এগৰাকী শিল্পীক বা মই এজন এংকৰ যদিও ভৃগু কাশ্যপৰ নিচিনা ডেফিনেটলি আমি জনপ্ৰিয় নহয়, তথাপিও যেতিয়া মানুহে কয় যে আপোনাৰ কামটো ভাল লাগিছে, আপোনাৰ প্ৰশ্নখিনি ভাল লাগিছে, আপোনাৰ টক শ্ব' চাই ভাল পাওঁ, এই কথাখিনিয়ে আমাক কিমান অনুপ্ৰাণিত কৰে। আৰু তোমালোকে যেতিয়া হাজাৰ হাজাৰ মানুহৰ মাজত থাকি মাইকত যেতিয়া এনাউন্সমেণ্ট হয়, এইবাৰ চাগে এইটো বহুত মিছ কৰিছা, কি ক'বা এই এই বিষয়ে? মই আচলতে আচলতে প্ৰথম কথা ক'বলৈ গ'লে এইবাৰ আচলতে 104 বছৰ পিছত যি ছ'চিয়েল মাধ্যমৰ জৰিয়তে পাইছোঁ অসমত, হেনো 104 বছৰ পিছত বিহু মিছ হৈছে। গতিকে মই নাজানো এই এইখিনি কথা সঁচানে মিছা, কিন্তু মই ভাবোঁ যে জীৱিত কালত এই প্ৰশ্নটো মানে কোনো এগৰাকী ব্যক্তি আন এগৰাকী ব্যক্তিক সুধিব লগা যাতে নহওক, মই বিচাৰোঁ তাকে, যে বিহু মিছ হ'ল কেনেকুৱা, মানে এনেকুৱা ধৰণৰ মানে অনুভৱটো যাতে এবাৰ আৰম্ভ হ'ল এইবাৰে যাতে শেষ হৈ যাওক, আৰু আৰু ইয়াৰ যি অনুভৱ কেৱল মঞ্চৰ লগত জড়িত থকা ব্যক্তিসকলে অনুভৱ কৰিব পাৰিব, যে বিহু নথকাৰ যি আবেগ বুলি ক'ব লাগিব, কাৰণ বিহু আমাৰ ব্লাডত আছে, বিহু আমাৰ ইমোশ্যন, গতিকে বিহু নথকাৰ যি দুখ, ৰাইজৰ মৰম, যিখিনি ৰাইজে আমাৰ গানবোৰ শুনি আমাক তেখেতসকলৰ নিয়াৰ মঞ্চবোৰত অনুষ্ঠান কৰিবলৈ তেখেতসকলে নিমন্ত্ৰণ জনাইছিল, তেখেতসকলৰ লগতো যথেষ্টখিনি কথোপকথন হৈছিল মাৰ্চৰ 11 বা 15 তাৰিখলৈকে, কিন্তু যেতিয়া 17 তাৰিখৰ পৰা আৰম্ভণি হৈছে তৎকালীনভাৱে অনুষ্ঠানবোৰ কেঞ্চেল হোৱা, আৰু তাৰপিছতো সমগ্ৰ পৰিস্থিতি এনেকুৱা হ'ল। গতিকে মই ভাবোঁ যে এই যি ঘটনা 2020ত যি হ'ল, মই ভাবোঁ মোৰ উত্তৰ পুৰুষ আহি থকা আমাৰ জেনেৰেশ্যনে কোনোদিন তেখেতসকলে এইটো এটা সাধুকথা হিচাপে শুনক, তাতেই ভাল লাগিব, কোনোদিন মই নিবিচাৰোঁ এই ঘটনাটোৰ পুনৰাবৃত্তি হওক, আৰু কেতিয়াও আমাৰ মাজত এনেকুৱা মহামাৰীয়ে দেখা নিদিয়ক, আমি জীয়াই থাকোঁ অথবা নাথাকোঁ ডাজন্ট মেটাৰ, কিন্তু ভাবোঁ যে পৃথিৱীখনত এনেকুৱা মহামাৰীয়ে গোটেই বিশ্বখনত সন্ত্ৰাস চলাইছে কৰোণা মহামাৰীয়ে, গতিকে ভাবোঁ অতি সোনকালেই এনেকুৱা ধৰণৰ মানে প্ৰশ্নবোৰ আমাৰ মনলৈ নাহকেই, আৰু কেনেকুৱা লাগিছে কি, মানে একদম বিৰাট মানে এটা বেলেগ এটা পৰ্যায়ত দুখ পাইছোঁ যে বিহুত যিমান কেইগৰাকী, মোৰ প্ৰায় 27খন মঞ্চ, 27খন মঞ্চ মাৰ্চৰ 17 তাৰিখে ফাইনেল হৈছে, তো আমাৰ টাৰ্গেট থাকে 50, 45 to 50 stage, গতিকে বাকী 23খন আৰু এনেডাৰ 13 to 15 days হৈ গ'ল হয়, গতিকে ৰাইজৰ মৰমখিনি, টকা পইচা বাৰু অল্টাৰনেটিভ কথা, টকা পইচা মানুহক বহুত বেছি পৰিমাণে নালাগে, অকণমান টকা পইচা হ'লে মানুহ জীয়াই থাকিব পাৰে, কিন্তু ৰাইজৰ যি মৰম, যিটো বস্তু আমি কিনিব নোৱাৰোঁ, সেইখিনি সঁচাকৈ প্ৰাইচলেছ, আৰু মই ভাবোঁ যে কামিং ইয়াৰত 2021ত মানে ইয়াৰ ব্যতিক্ৰম হ'ব, 2020ৰ ব্যতিক্ৰম হ'ব, আৰু আমাৰ পুৰণা দিনবোৰ আমি ঘূৰাই পাম। দীপকদা, হয় নিশ্চয় বহু প্ৰশ্ন আহিছে, মই আকৌ কৈছো যে ইমানখিনি পঢ়ি দিয়া সম্ভৱ নহয়। এটা মই সুধিছো, বৰ্তমানে এইকেইদিন কিহত ব্যস্ত, মানে গানৰ কিবা কিবি বিশেষ কব পৰাখিনি, মানে সব ৰিভিল কৰিব নোৱাৰিলেও বহুত কিটা প্ৰশ্ন আহিছে, তাৰে মই এটা সামগ্ৰিকভাৱে সুধিছো, কিহত ব্যস্ত, কিবা নতুন পৰিকল্পনা, কেনেকুৱা ব্যস্ত? মই আই এম চ' এক্সপ্ৰেছিভ দীপকদা, মই যিবোৰ কাম কৰো ৰাইজক জনাই ভাল পাওঁ, এইটো কাৰণে নহয়, কিছুমান আৰ্টিষ্ট থাকে আৰু মই এইটো নকওঁ, আমুক তামুক, সেইকাৰণে মই সোধা নাই, তুমি তেনেকুৱা নহয় বুলি জানো, তথাপি আই এম চ' এক্সপ্ৰেছিভ দেট মই যি কৰিছো সেইখিনি ৰাইজে গম পালেহে তেখেতসকলৰ যি মনোভাৱ, সেয়া মনোভাৱখিনি আমাক আত্মপ্ৰকাশ কৰিব বুলি মই ভাবোঁ। গতিকে আমি ডিউৰিং দিছ লকডাউন আমি ভাৰ্চুৱেলি কিমানটো এটা লেভেলত আমি কানেক্ট হ'ব পাৰোঁ ইজনে আনজনৰ লগত, হয়তো এইখিনি বস্তু আমাক লকডাউনে শিকালে। অসমৰ কেইগৰাকীমান জনপ্ৰিয় ফিমেল কণ্ঠশিল্পীৰ লগত মই ফোনত যোগাযোগ কৰি, মই অভাৰ দ্য ফোন মোবাইলতে ৰেকৰ্ড কৰি দিগন্তপুৰলৈ ডাঙৰীয়া সেই ভইচখিনি আমাক বেলেঞ্চিং কৰি দিছে, মিক্সিং কৰিছে, মাষ্টাৰিং কৰিছে, আৰু ভাইটি পিংকল প্ৰত্যুষ, মোৰ অতি মৰম লগা ভাইটি এজনে মোবাইলত আইফোনৰ গেৰেজ বেণ্ড বুলি এটা এপ আছে, যিসকল আইফোন ইউজাৰ তেখেতসকলে গম পাব, এটা গেৰেজ বেণ্ড বুলি এটা এপ আছে, সেই এপটোত ইউ কেন ক্ৰিয়েট মিউজিক। চ' লকডাউনৰ সময়ত মোৰ প্ৰথমটো প্ৰচেষ্টা আছিলে সেইটো, এণ্ড সেইটোত মই 100% ছাকচেছ, ডেট মোবাইলত ৰেকৰ্ড কৰি নিজৰ কিছুমান শ্লো ৰিদমিক গান ৰাইজৰ মাজলৈ এটা বেলেগ ৰূপত আগবঢ়াই দিবলৈ চেষ্টা কৰিছিলোঁ, আৰু সেইটো অলৰেডি ৰিলিজ কৰিছোঁ, এণ্ড মোৰ যদি ভুল হোৱা নাই তেতিয়াহ'লে 430,000 মান অনুমানিক মানুহে চাইছে, আৰু মই ইনফেক্ট 10,000 অডিয়েঞ্চো এক্সপেক্ট কৰা নাছিলোঁ, য'ত ৱেট আই এম গেটিং 430,000 অডিয়েঞ্চ, সেই বহুত বেছি এনাফ মোৰ কাৰণে সেইখিনি, গতিকে এটা একদম জিৰ' বাজেট, বেলৰ 10,000
খৰচত এটা গীত হৈছে আৰু প্ৰত্যেকেই হেল্প কৰিছে, প্ৰত্যেকেই নিজৰ মোবাইলটো লৈ চেলফি ভিডিঅ' কৰি নিজৰ লিপচিং খিনি দিছে আৰু সেই গীতটি এতিয়া ইউটিউবত আছে, আপোনালোকে চাব পাৰিব। সুবাসনা, দীপলীনা ডেকা, মানসী চহৰীয়া, গীতালী, আৰু আছিলে পাহৰি জ্যোতি শৰ্মা, এনেকে বহুতেই গাইছে। নীলাক্ষী নেওগ, আমি ছয়গৰাকী ফিমেল কণ্ঠশিল্পীক লৈ কৰিছিলোঁ, সেইটো ৰিলিজ হ'ল। তাৰপিছত এটা কৰিলোঁ হিটছ অফ ফ'ৰ বুলি, বাবুদা, মই, ৰিংপৰ, নেকি। এতিয়া লকডাউনৰ সময়ত খিনি এনেকুৱা হৈছে কাহিনীটো যে আপুনি অকলে কোনো এটা কাম কৰিব নোৱাৰে, বিকজ একদম টু বি ভেৰি অনেষ্ট, অপেন চিক্ৰেট, এইটো এইখিনি সময়ত আমাৰ অৰ্থৰ অভাৱ হ'ব হোৱাটো স্বাভাৱিক, কাৰণ এইবছৰ আমি ৰাইজৰ মৰম বুটলি বোলে আমাৰ যি মাধ্যম সেই মাধ্যমটো বন্ধ হৈ থাকিল। গতিকে এতিয়া কোনো এটা কাম আমি হয়তো অকলে ভবাটো অকণমান দিগদাৰ হৈছে, যিহেতু প্ৰত্যেকটো কামত যদি আমি অকণমান বহুলভাৱে ভাবোঁ তেতিয়া প্ৰত্যেকটো কামত এটা খৰচ থাকে, যিটো খৰচ আপুনি হয়তো এতিয়া যদি অকলে ইনভেষ্ট কৰি দিয়ে তেতিয়া হয়তো নিজৰ মনত তাৰ নেক্সট ঘণ্টাটোত আপোনাৰ মনলৈ আহিব পাৰে যে এইখিনি পইচা মই ইনভেষ্ট কৰিলোঁ, এইখিনিতো ইউটিউবৰ পৰা পইচা আহোঁতে বা বেলেগ ডিজিটেল প্লেটফৰ্মৰ পৰা পইচাখিনি আহোঁতে ইট উইল টেক টু টাইম। গতিকে মই ভাবোঁ যে আমি গ্ৰুপত কৰি আছোঁ কামবিলাক, গতিকে সেই দুটা কাম কৰিলোঁ। তাৰপিছত এতিয়া এটা গীত ভাবি আছোঁ মানে বিফৰ পূজা ৰাইজৰ মাজলৈ আগবঢ়াই দিম। ৰাইজলৈ বুলি কোনো আশা নাই, যিহেতু 2020ত কোনো ধৰণৰ অনুষ্ঠান নহয়, যদিও মোৰ কিছুমান ক'ব লগা কথা মোৰ নিজৰ গানক লৈ, মোৰ নিজৰ মানুহজনক লৈ থাকে নহয় কিছুমান কথা, যি ধৰি লওক আপুনি বিচাৰে যে এইখিনি কথা ৰাইজে মোৰ জনাটো উচিত। গতিকে সেই তেনেকুৱা কিছুমান টপিক সন্নিৱিষ্ট কৰি এটি গীত কৰি আছো, গীতটিৰ নাম হৈছে বৃত্তান্ত। আৰু গীতটিৰ সবিশেষ যদি মই এতিয়া কৈ দিওঁ হয়তো বৃত্তান্তটোৰ মই কি কৰি আছো সেইটো কৈছো, কিন্তু সবিশেষটো যদি এতিয়া কৈ দিওঁ তো ৰাইজৰ যোনটো কিউৰিয়াচিটি মোৰ গানটোৰ প্ৰতি সেইটো চাগে অকণমান ডিক্ৰিজ হৈ যাব। গতিকে মই ভাবোঁ এইখিনি লাগিব মানে ধৈৰ্য ধৰিব লাগিব, ৱেইট কৰক, আহি আছে বৃত্তান্ত। এইটো কথা গম পাই দেট এগৰাকী ছিংগাৰৰ প্ৰতি স্পেচিফিকেলি মই কম, এগৰাকী ছিংগাৰক যেতিয়া ৰাইজে আই লাভ ইউ বুলি কয় সেই প্ৰথম আই লাভ ইউটো ডিটেক্ট কৰে তেখেতক সংগীতৰ প্ৰতি, গতিকে ময়ো কৈছো অন স্ক্রিন আই লাভ ইউ টু। অজস্র মেসেজ আছে, মই গুটেকিটা পঢ়ি দিব সুবিধা পোৱা নাই আৰু মই সেইভাবে গুটেখিনি পঢ়ি দিয়া নাই, যিখিনি পাৰো মই পঢ়ি দি আছো। গতিকে ভিগু আৰু এটা প্ৰসংগ মই উত্থাপন কৰিব বিচাৰিছো যে এই গুটে বিষয়ত আমি যদি চাওঁ ভিগু কাশ্যপৰ প্ৰতিটো গানেই ধুনীয়া, প্ৰতিটো গানেই জনপ্ৰিয়, কিন্তু মই এটা বিষয় জানিব বিচাৰিম। মই আজি হৈছে সিরিয়াস বা কোনো ক্রিটিক্যাল কোয়েশ্চন কৰা নাই, তথাপিও কিছুমান গান দুই ধৰণৰ এজন শিল্পীয়ে কৰে বুলি মই ভাবো, মই গানৰ বিষয়ে ইমান নাজানো, তথাপি এটা হল এটা জনপ্ৰিয় হব লাগে আৰু এটা হল সেলফ স্যাটিসফেকশনও এটা থাকে, দুই ধৰণৰ থাকে, এটা মানে ৰাইজৰ বাবে, এটা নিজৰ বাবে। মই ভাবো ভৃগু কাশ্যপে মোৰ বিশ্লেষণ, মই যিমানখিনি গান চাইছো বা আজিও ৰাতিপুৱাৰ পৰা মই অকণ খুচৰি আছো গান কেনেকুৱা ধৰণৰ, ভৃগু কাশ্যপে নিজৰ বাবে কৰাতকৈ ৰাইজৰ বাবে অকণ বেছিকে গান কৰা যেন মোৰ অনুভৱ হয়, হয় নেকি বাৰু তেনেকুৱা কথাটো? 99.99% ৰাইজৰ কাৰণে গীত কৰো আৰু মই গীত কৰো সাধাৰণ মানুহৰ কাৰণে, আপোনাৰ প্ৰেডিকশ্যন 100% ট্ৰু। আৰু 1% মই, কাৰণ দীপক দা এটা কথা, আমাৰ বৰ্তমান সময়ত মই ৰাইজৰ কাৰণে বেছিকৈ ভাবোঁ এইটো কাৰণে, বিকজ বৰ্তমান সময়ত আমাৰ CD বা কেছেটৰ কোনো ধৰণৰ মাৰ্কেট নাই। এতিয়া যদি মাৰ্কেটখন বাচি আছে বা আমি আমাৰ জীৱিকা হিচাপে আমি ল'ব পাৰোঁ, সংগীতটোক যিহেতু জীৱিকা হিচাপে লৈছোঁ, গতিকে সংগীতটোত থকা কিছুমান কমাৰ্চিয়েলিজম আমি জানিব লাগিব আৰু কোনোবাই যদি জনা নাই সেইখিনি বস্তু জানিবলৈ তেখেতে চেষ্টা কৰিব লাগিব। এতিয়া কথাটো হ'ল এনেকুৱা ধৰণৰ যে ধৰি লওক এটা গান কৰিলে আজিকালি মিনিমাম আপোনাৰ অডিঅ' ছেকশ্যনটোত যি কেইগৰাকী ব্যক্তি সংগীতৰ লগত সচৰাচৰভাৱে জড়িত তেখেতসকলে গম পাব, এটা গীত কৰিবলৈ অডিঅ' ছেকশ্যনটো কেৱল কৰিবলৈ তেখেতক প্ৰয়োজন হয় 40,000-50,000 টকা, যিটো মোৰ দৰে মই যিটো ঘৰৰ পৰা বিলং কৰোঁ সেই মোৰ ঘৰৰ বাবে 40-50,000 টকাটো খুব কম পইচা নহয়, কিন্তু বহুত বেছি পইচা দেই। তাৰপিছত চাব আমি যদি আহোঁ আজি আজিকালি গীত যদি আপোনালোকে অডিঅ'টো কৰি থয় তেতিয়াহ'লে কোনো নুশুনে বুলি এটা আমাৰ আছে কথা, কোনো নুশুনে বা নেচাই তেনেকুৱা ধৰণৰ কথা এটা আছে, গতিকে সেইবাবে আপুনি পৰিস্থিতি অনুযায়ী আপুনি ইউ হেভ টু মেক এ ভিডিঅ'। ভিডিঅ' যদি আপুনি কৰিবলৈ যায় তেতিয়াহ'লে ইউ নিড টু স্পেণ্ড ৰুপিজ 1.5-2 lakhs মিনিমাম, 2 lakh টকা এটা আপোনাৰ লাগিল, 2,50,000 আপোনাৰ কিমান গ'ল 2.5 lakh টকা। এতিয়া প্ৰত্যেকজন আৰ্টিষ্টতো ধৰি লওক IP address নিজৰ নাম সন্নিৱিষ্ট হৈ নাথাকে,
তেখেতে গানটো দিয়াৰ লগে লগে মান্থলি ৰয়েলটি সোমাব। প্ৰত্যেক মোষ্ট অফ দি আৰ্টিষ্টে হয়তো ভালকে গৱেষণাও কৰা নাই এতিয়ালৈকে যে আই পি আৰ এছ মানে কি, গতিকে ইণ্টাৰনেশ্যনেল পাৰফৰ্মিং ৰাইট ছচাইটি যিটো জাভেদ আখতাৰ এণ্ড অল বম্বেৰ বহু কেইগৰাকী প্ৰসিদ্ধ মিউজিক ডিৰেক্টৰে কৰি থৈছে, গতিকে আই পি আৰ এছটো চব ক্ষেত্ৰত প্ৰযোজ্যও নহয়। এতিয়া আহিলোঁ কথাতে, এতিয়া এই 2,50,000 টকাটো যে গ'ল, সেই 2,50,000 টকাটো মই ধাৰ কৰি দিছোঁ নে সুতত লৈ দিছোঁ নে মোৰ গাড়ীখন নে ঘৰটো বন্ধক লৈ থৈছোঁ কোনো নাজানে, কোনো নাজানে, অকল মই জানো। গতিকে সেইখিনি সময়ত সেইখিনি পইচা ঘূৰি অহাটোলৈ আপুনি চাবই লাগিব। তো সেই ক্ষেত্ৰত যদি মই গৈ পেলাই মই যিটো জনৰ পৰা নিজকে বিলং কৰোঁ বুলি কওঁ, এতিয়া মই বিলং কৰোঁ এণ্টাৰটেইনমেণ্ট জোনটোৰ পৰা, এটা এণ্টাৰটেইনমেণ্ট মই আই ৱান টু বি এ গ্ৰেট এণ্টাৰটেইনাৰ, মনোৰম এগৰাকী ৰাইজৰ আগত যদি মই মনোৰঞ্জন দিব পাৰিছোঁ তেতিয়াহ'লে মই নিজৰ ক্ষেত্ৰখন মই ছাকচেছ বুলি ভাবোঁ। এতিয়া কথাটো হ'ল, যদি নিজক ছেটিছফাইড কৰিবলৈ গৈ মই 2,50,000 টকাটো পানীত পেলাই দিওঁ, চ' সেই 2,50,000 টকাটো 2,50,000 টকা মোৰ কোনো এগৰাকী ব্যক্তি মোৰ ছেকেণ্ড পাৰ্চেণ্টেজনে দিবলৈ নাহে। গতিকে সেই ক্ষেত্ৰত চাবলৈ গ'লে সেইখিনি বস্তু আপুনি যদি ঘূৰাই পায় কেৱল এটা চৰ্চৰে পাব, সেইটো ৰাইজৰ মৰম। ৰাইজৰ মৰমটো হ'ল যে হয়তো আপুনি সেই গানটো গানা চাবন ডিজিটেল যিমানখিনি প্লেটফৰ্ম আছে সকলোতে আপলোড কৰিব লাগিব, ইউটিউবত মনিটাইজেশ্যন অন হ'ব লাগিব, যেতিয়া মানুহে চাব তেতিয়াহে আপোনাৰ ভিউজবোৰ জেনেৰেট হ'ব। গতিকে মই ভাবোঁ যে নিজৰ বাবে কৰিম, সময় আছে, নিজৰ বাবে আফটাৰ 35-40 ইয়াৰ্ছৰ পিছত নিজৰ বাবে গীত কৰিম যেতিয়া সমগ্ৰ অসমে চিনি পোৱা হ'ব। এতিয়াও সমগ্ৰ অসমে চিনি নাপায় বহুত বহুত জেগাত, মই ভাবোঁ তেনেকৈ যে সমগ্ৰ অসমবাসীয়ে এতিয়াও চিনি পোৱা হোৱা নাই, বহুতখিনি কৰিব লগা আছে। গতিকে সেইখিনি কৰি হোৱাৰ পিছত যেতিয়া গম পাম আপটো হৈ গিয়া বিহু আপ নো এণ্টাৰটেইনমেণ্ট, এতিয়া লাগে কেৱল নিজৰ বাবে গীত, গতিকে তেতিয়া সেইখিনি সময়ত নিজৰ কথা ভাবি চাম, সেইটোৱে কথা। হয় হয়, আৰু এটা প্ৰশ্ন, এটা মেছেজ, এটা কোৱেশ্চন আহিছে, এটা প্ৰশ্ন আহিছে। হেল্ল' হুদিও পাৰে, হুদিও পাৰে, হেল্ল' হয় হয় মই শুনি আছো, হুদিও পাৰে। অঁ অঁ, এটা প্ৰশ্ন আহিছে, গতিকে সামগ্ৰিকভাৱে, হয় সামগ্ৰিকভাৱে মই প্ৰশ্নটো সুধিব বিচাৰিছোঁ। দীপজ্যোতি দাসে লিখিছে, মই দীপজ্যোতি ভৃগুদাৰ দৰে মই ছেম হ'বলৈ বহুত দিনৰ পৰা ট্ৰাই কৰি আছো, কিন্তু ভৃগুদাক মই এতিয়াও লগ পোৱা নাই, গতিকে এই অনুষ্ঠানটোৰ যোগেদি মই সুধিবলৈ এটা সুযোগ পাইছো। মই এটা দীপজ্যোতি এইখিনিতে মই এটা কমেণ্ট ল'ব বিচাৰিম যে আচলতে বহুতেই ভৃগু কাশ্যপ হ'ব বিচাৰে, কিন্তু মই যিটো ভাবোঁ বিং এ মটিভেটৰ বা যিহেতু মই যুৱ প্ৰজন্মৰ লগত জড়িত, ভৃগু কাশ্যপে এই ক্ষেত্ৰত মতামতটো মই ল'ম, কিন্তু মই যিটো ভাবোঁ যে আইডিয়েল হিচাপে কাৰোবাক লোৱা ঠিকে আছে, কিন্তু দীপজ্যোতি দাস হোৱাটো বেছি ভাল নেকি ভৃগু কাশ্যপ? তোমাক অত্যন্ত ভাল পায় আৰু মেছেজটোৰ পৰা মই গম পাইছো, বহুত দিনৰ পৰা ট্ৰাই কৰি আছো, ভাল গান গাওঁ, সেইটো ডেফিনেটলি এটা ভাল কথা, কিন্তু তুমি কি ক'বা যে আনৰ পৰা ইনস্পায়াৰ হ'ব লাগে, কিন্তু তেওঁৰ নিচিনাই হোৱাটোতকে নিজে দীপজ্যোতি দাস হোৱাটো বেছি ভাল নেকি বাৰু ভৃগু, কি কয়? মই 100% দিব গা, হি লাভস ইউ সো মাচ, দ্যাটস হোৱাই হি মেছেজ। মই গম পাইছো যে মই কম যে 100% মই আপোনাৰ কথাত সহমত দিম, কিয়নো ৰাইজে ভৃগু হিচাপে এজন ল'ৰা পালে, সেইটো লাগিলে মই নহ'লো এক্স ৱাই জেড কোনোবা হ'ল, ভৃগু বুলি কোনোবা এজন ল'ৰা ৰাইজে পাই গ'ল। এতিয়া ছেকেণ্ড গৰাকী ভৃগুক ৰাইজে কেতিয়াও আদৰি নলয়, সেয়া লাগিলে জুনিয়ৰ হওক বা ছিনিয়ৰ হওক, গতিকে তেখেতে হয়তো এনেকুৱা ধৰণৰ কাম কৰিব পাৰে, মোৰ তাত যে কিবা তেখেতে অনুকৰণ কৰিব লগা গুণ আছে মই নাভাবোঁ দেই, মই খুব সাধাৰণ ঘৰৰ ল'ৰা, গতিকে মই কোনোদিন নাভাবোঁ যে হয়তো ভৱিষ্যতলৈ যদিও তেখেতে কিবা মোৰ তাত বিচাৰি পাইছে তেতিয়াহ'লে মোৰ ভালখিনি তেখেতে লওঁ, আৰু তেখেতে সেই ভালখিনি লৈ তেখেতে নিজাববীয়াকৈ কামখিনি উপস্থাপন কৰক বা নিজক উপস্থাপন কৰক, তেতিয়া তেখেত হয়তো সমাজত দীপজ্যোতি, চৰনিমটো কি আছিলে পাহৰিছো, দীপজ্যোতি হিচাপে তেখেতসকলক, দীপজ্যোতি দাস, দীপজ্যোতি দাসৰ মাক দেউতাকে, তেখেতৰ পেৰেণ্টছে তেখেতক দীপজ্যোতি দাস আমাৰ ল'ৰা বুলি পৰিচয় দিবলৈ বেছি ভাল পাব বুলি মই আশাবাদী, গতিকে ইনস্পিৰেশ্যন হ'ব লাগে, বাট হি শুড নট কপি এনিওয়ান। আৰু এটা মই প্ৰশ্ন কৰোঁ যে বহুতে ভাবে, বহুতে মোক কি কৰে, মই নিউজত যিহেতু নিউজৰ লগত জড়িত যিহেতু, বহুতে এটা গান গাই দুটা শাৰী হোৱাটছএপত পঠাই দিয়ে, কয় দাদা মই গান গাওঁ আপুনি মোক এটা চান্স দিয়ক। অৱশ্যে চান্স দিব পালে আমাৰো বেয়া নালাগে, কিন্তু প্ৰশ্ন এটা হয়, বহুতে ভাবে যে মাইকটো লৈয়ে মানে যে ভৃগু কাশ্যপ এনেই অকণ চুলিখিনি ইয়াতে কালাৰ কৰি দিলোঁ ধুনীয়াকে, অকণ ধুনীয়াকে ষ্টাইল কৰি দিলোঁ, ভৃগু কাশ্যপ হৈ যাম, বা জুবিন গাৰ্গৰ ক্ষেত্ৰতো বহুতে ভাবে, কিন্তু জুবিন গাৰ্গৰ বা যিটো সাধনা, জুবিন গাৰ্গক অন্তত মই যিখিনি পঢ়া শুনা কৰিছো জুবিন গাৰ্গৰ বিষয়ে, যিমান কষ্ট এটা সময়ত কৰিছে বা এতিয়াও কৰে, গোটেই নিশাটো গানৰ সুৰ বিচাৰি ফুৰে,
কবিতার লহর বিচাৰি ফুৰে। বা ভৃগু কাশ্যপৰ ক্ষেত্ৰতো হয়তো সেইটোৱে, যে যদিও ডেফিনেটলি আউটাৰ লুক এটা লাগিব, কিন্তু কষ্ট ইয়াত আছে ভৃগু, কি কোৱা, সাধনাৰ প্ৰয়োজন হ'ব, হাৰমনিয়ামখন ল'ব লাগিব, মানে এনে মাইকটো লৈ চুলি অকমান ৰঙা কৰি ভৃগু কাশ্যপ হ'ব নোৱাৰি, বহুতৰ হয়তো এই ধাৰণাটো আছে, কি কবা, সাধনা সাধনা নিশ্চয় ভৃগু কাশ্যপেও কৰে, কষ্ট কৰে। কৰিছো কাৰণে মই আচলতে এটা কথা কওঁ, প্ৰথমে যে সাধনা অবিহনে কোনো এটা বিদ্যাই আপোনাৰ ক্ষেত্ৰত আপোনাক বন্ধু হিচাপে লগ নিদিয়ে, সাধনা লাগিব, সেয়া লাগিলে খেল হওক, সেয়া লাগিলে আন কিবা ক্ষেত্ৰৰ পাৰদৰ্শিতা হওক। তাৰ লগতে এটা কথা কওঁ যে মই হয়তো বহুতে গম নাপায়, এই যে অকণমান আগত আপোনাক ক'লো মই এটা গীত কৰি আছো ভৃগু বৃত্তান্ত বুলি, সেই কথাখিনি আচলতে সেই গীতটোত এনেকুৱা ধৰণৰ কিছুমান কথাই মই সন্নিৱিষ্ট কৰিছো অলৰেডি, কাৰণ গীতটিৰ কথা সুৰবোৰ হৈ গৈছে। চ' কথাটো হ'ল যে মই গুৱাহাটীলে আহি 3টা বছৰ জাহাজত গান গাইছো 150 টকাৰ বিনিময়ত, চৰি 1500 টকাৰ বিনিময়ত মান্থলি। চ' পাৰ ডে মোৰ পেমেণ্ট আছিলে 50 ৰুপিজ, 50 ৰুপিজ কে মোৰ পেমেণ্ট আছিলে, গতিকে সেই 50 টকাত মই গীত গাইছো। তেতিয়া সেইখিনি সময়ত মোৰ ডেইলি খৰচ আছিল 4 টকা, মই তেতিয়া চাৰ্ভেত থাকো, চাৰ্ভেৰ পৰা মই বানবজাৰলৈ যাওঁ 1.5 টকা ভাড়া বাছখনত, আৰু কেতিয়াবা সৌভাগ্যক্ৰমে কেতিয়াবা ভাড়া নলয়, আৰু সেইদিনাখনতো ক'বই নালাগে আৰু কথা, যিদিনাখন ভাড়া নলয় চিটি বাছৰ কণ্ডাক্টৰে যেতিয়া পাহৰি যায়, গতিকে সেইটো খুব ভাল লগা বিষয়। গতিকে সেই ষ্ট্ৰাগলখিনি কৰি আজি বহুত ক্ষেত্ৰত মই সেইখিনি ষ্ট্ৰাগলক আজিও ৰেচপেক্ট কৰোঁ, সেইকেইজন মানুহক, হাজৰিকা দা হওক, অচ্যুত দা হওক, আৰু মই আজিও জলপুৰিলে গ'লে তেখেতসকলে মোক সেই ঐ ভৃগু বুলিয়ে মাতে, আজি আজি কিন্তু ভৃগুদা বুলি নামাতে, কাৰণ মোৰ অতীত মোৰ আৰম্ভণি সেই জলপুৰিখনৰ পৰা, আৰু সেই জলপুৰি মোৰ বাবে বিৰাটেই লাকি, আৰু সেই জলপুৰিখন একচুৱেলি লাকি বিকজ সেই জলপুৰিখনৰ পৰা আজি কলুল বৰঠাকুৰ হিচাপে নাম পাইছে কলুল দাই, কৃষ্ণাদেৱীয়ে এসময়ত গাইছিল বুলি মই শুনিছো, আৰু বহু কেইগৰাকী কণ্ঠশিল্পীয়ে সেইখন জাহাজৰ জৰিয়তে গুৱাহাটীত ঢাপলি মেলিছিলে, গতিকে জলপুৰি ইজ ভেৰি লাকি টু মি। আৰু মই ভাবোঁ যে প্ৰত্যেকটো কামৰ আগত নিজৰ পজিটিভ থিংকিং আৰু নিজৰ মনটো কনফিডেন্স লেভেলটো, অভাৰ কনফিডেন্স নালাগে, কনফিডেন্স লেভেলটো এটা লিমিটলৈকে তেখেতে বজাই ৰখাটো খুব প্ৰয়োজনীয়, আৰু ষ্ট্ৰাগল পাগলপন, মই যিটো কওঁ যে পাগল হোৱাটো জৰুৰী, প্ৰায় কওঁ মোৰ স্পীচবোৰত, মই কলেজ বিলাকত যেতিয়া, পাগল হোৱাটো জৰুৰী, যে পেচন এটা, সেই যে পেচনটো প্ৰয়োজনীয়, মানে মই এইটো কথা জুবিনদাৰ প্ৰসংগটো মই এটা কথা কৈছিলো, যে ৰাতি হঠাৎ 3টা বজাত শুই আছে, কিবা এটা সুৰ মনত পৰিল, উঠি লিখি দিলে বা কিবৰ্ডত বা হাৰমনিয়ামত সুৰটো বনাই দিলে, যে বহুতে ক'ব তুমি পাগল হৈছে নেকি 3টা বজাত উঠি এইবোৰ কৰি আছে, গতিকে মই ভাবো যে যিকোনো ক্ষেত্ৰত সেই পাগলপন বহুত জৰুৰীহে। আৰু মই নিজৰ ক্ষেত্ৰতো জাষ্ট শ্বেয়াৰ কৰিছো, যে যেতিয়া মই ডিবেট কৰিছিলো ইণ্টাৰ কলেজ ডিবেটবোৰ কৰো, যেতিয়া ডিবেট থাকে ৰাতিপুৱা 10 বজাত, মই ৰাতিপুৱা 5 বজাতে আইনাৰ সন্মুখত যে প্ৰেক্টিছ কৰো, মায়ে কয় কি হৈছে ৰাতিপুৱা এখন উঠি, 9টাত ডিবেট আছে, অকণ 6টালে শুই থাক, গতিকে মই ভাবো যে পাগলপন বহুত জৰুৰীহে। আৰু এটা ভৃগু প্ৰসংগ মই এই মুহূৰ্তত সুধিব বিচাৰিছো, নিগেটিভ ক্ৰিটিচিজিম ইন এভৰি ফিল্ড, ইভেন মই আচৰিত পাইছিলো, জয়া মংগেশকাৰৰ এটা গান আছে মোৰ অন্যতম জনপ্ৰিয়, মানে প্ৰিয় গান, লগ জা গলে মায়াবিনী যিটো গান, সেইটো গানৰ নিচিনা মই ভাবো আজিলে গান মোৰ দৃষ্টিত, দেই মই জাজ নহয়, তথাপি মোৰ দৃষ্টিত তেনেকুৱা গান হয়তো আজিলে হোৱাই নাই, তাতো আছে 1000টা ডিছলাইক। মানে মই কি ক'ব বিচাৰিছো, মানে যিসকল ইয়াং জেনেৰেশ্যন, যেতিয়া নতুন কিবা এটা কাম কৰা যায়, নিগেটিভ কমেণ্ট ডেফিনেটলি আহে, প্ৰথম কথাটো হ'ল নেগেটিভিটি কৰিবলৈ, এতিয়া মই 2টা উদাহৰণ দিলো, প্ৰথমে দেই বিশ্বৰ আটাইতকৈ জনপ্ৰিয় ইয়াংষ্টাৰ, চবতকে হয়তো বিশ্বৰ আটাইতকৈ মানুহ তেখেতক চিনি নোপোৱা মানুহ কোনো নাই, তেখেত হৈছে জাষ্টিন বিবৰ। চ' জাষ্টিন বিবৰৰ এটা গীন, এটা গান, আই এম চৰি, আই থিংক আই এম চৰি গানটোত ভিউজ লাইকছ আছে 10 মিলিয়ন, ডিছলাইক আছে 10 মিলিয়ন, কিন্তু গানটো চাইছে 4 বিলিয়ন মানুহে, আই গেছ 4 বিলিয়ন মানুহে চাইছে, 4,000 কিমান মিলিয়ন মানুহে চাইছে, মানে 4 বিলিয়ন হ'লে। চ' এতিয়া কথাটো হ'ল, মই এটা কথা এটা কওঁ, এতিয়া জাষ্টিন বিবাৰ বহুত ওপৰৰ মানুহ, আমি নাযাওঁ তেখেতৰ উদাহৰণ হিচাপে দিছোঁ, মোৰ ক্ষেত্ৰত
এটা আমার আটাইতকৈ বেছিকে গালি খোৱা গানটো হৈছে আজিলৈকে, সেইটো হৈছে পমিলা। সুন্দৰী পমিলা তোক দেখা পাই মন পগলা, ঠিক আছে, গালি খোৱা গান ইন দ্য সেন্স বুলি কৈছো কমেন্ট ছেকশ্যনত। এতিয়া চাব এই গীতটিৰ তালিকাখনলৈ যদি মই যাওঁ, গীতটি ৰেকিবলৈ লিখিছিল মই অটোৱালাটো, ইমানখিনি গালি খোৱা নাছিলো, যিমানখিনি গালি মই খাইছো পমিলাত। এতিয়া চাব কথাটো যে যিমানটো বেছি আপোনাৰ যিমানটো যিটো গতিত আপোনাৰ গীত এটা চলিব বা ৰাইজে আদৰি ল'ব, ঠিক তেনেকে মানুহ ৰেছপন্স সেইধৰণে হোৱাটো খুব স্বাভাৱিক। এতিয়া চাব এই গীতটিত আজিলৈকে মই যিমানখিনি গীত কৰিলো, 40-50টা নিজৰ যিমানটা গীত কৰি, সেই গীতবোৰত আটাইতকৈ বেছি লাইক পোৱা গীতটি হৈছে সুন্দৰী পমিলা। কিন্তু 115,000 নে 16,000 কিবা এটা লাইকছ আছে, গতিকে 1,00,000তকৈ ওপৰত মই লাইক পাই পোৱা নাছিলো, ইনফেক্ট অটোৱালাটো পোৱা নাই। মেটাৰটো সেইটো কোনোবা এটা যাত যেতিয়া ভাল বস্তু আহিব তাত বেয়াটো হোৱাটো স্বাভাৱিক, আৰু য'ত বেয়া আহিব তাত ভাল হোৱাটো স্বাভাৱিক। গতিকে আপুনি এইখিনি কথা নিজে নিজে নিজৰ পাৰফেকশ্যনটো, নোবডি ইজ পাৰফেক্ট, কোনো আমি পাৰফেক্ট নহয়, আমি এভৰিওৱান ইজ লাৰ্নিং। এতিয়া মই শিকিহে আছো, কিবা এটা বস্তুত মই শিকি আছো, কিবা এটা বস্তুৰ কাৰণে শিকিছিলোঁ, সেইখিনি বস্তু পালোঁ, এতিয়া আন এটা ষ্টেজৰ কাৰণে মই শিকি আছোঁ। গতিকে মইও কোৱা নাই যে মই পাৰফেক্ট বুলি। এতিয়া কথাটো হ'ল মোৰ দৃষ্টিত মই কেনেকৈ সেই নেগেটিভিটিবোৰ হেণ্ডেল কৰোঁ মই কৈ আছোঁ। এতিয়া ধৰি লওক এই চাহৰ কাপটো, এই চাহৰ কাপটো মই খাই আছোঁ, এতিয়া মই আপোনাক দিছোঁ, আপুনি কাপটো নল'লে, কাপটো মোৰ তাত থাকিলে, এতিয়া চাহ কাপটোত চাহে আছেনে পানী আছে কেৱল মই জানো। কমেণ্টবোৰ হ'ল তেনেকুৱা, ধৰি লওক আপুনি গম পায় ইউ হেভ ডান সামথিং গুড টু দ্য পিপল অফ আসাম, আপুনি কিবা এটা ভাল কাম কৰিছে, আপুনি ভাল কাম কৰিছে, আপুনি গম পায় সেইখিনি বস্তুত কোনো ভালগাৰিটি নাই, কোনো ডাবল মিনিঙৰ কথা নাই, কোনো ধৰণৰ বেয়া, মানে সেই গীতটো সমাজে আপোনাৰ পৰা সমাজত কোনো ধৰণৰ কুপ্ৰভাৱ নপৰে। কিন্তু তাৰপিছতো যেতিয়া কোনোবা এজন মানুহে গালি দিয়ে, তেতিয়া সেই বস্তুটো মই তেনেকৈ ভাবোঁ, এই কাপটো মই আপোনাক দিলোঁ, আপুনি কাপটো নললে, কাপটো মোৰ। আপুনি কমেণ্টটো কৰিছে, কমেণ্টটোৰ লগত মই ৰিলেটেড নহয়, আপুনি অবান্তৰ কমেণ্ট এটা কৰিছে, গতিকে সেইখিনি বস্তু মই ৰখা নাই মোৰ লগত, দেটছ দ্য প্ৰপাৰ্টি ইজ ইয়ৰ্ছ, গতিকে সেইখিনি বস্তু মোৰ গাত নালাগে। তেনেকৈ কাম কৰি গৈ আছো। ছাত্ৰ ছাত্ৰী কওঁ, হয়, কুছ তো লোক কহেংগে লোগো কা কাম হে কেহনা, গতিকে সদায় মই এইটো কওঁ আৰু আকৌ কৈছো আজি যে আমাৰ ইউথে মনত ৰাখিব লাগিব যে কুছ তো লোক কহেংগে লোগো কা কাম হে কেহনা, গতিকে সেইটো গুৰুত্ব দিব নালাগে। আচ্ছা ভৃগু, আচ্ছা মোৰ এটা টেনশ্যন হৈছে এতিয়া এই মুহূৰ্তত, এতিয়া ইমান ধুনীয়া মটিভেশ্যন, ইমান ধুনীয়া কাপৰ এক্সাম্পল, এতিয়া লাহে লাহে এই মটিভেশ্যন চেক্টৰটো ভৃগু কাশ্যপ যদি বোলে ফ্ৰেচাৰ্ছত গান গাব, ভৃগু কাশ্যপ গৈছে মটিভেশ্যন স্পীচ দিব, ভৃগু কাশ্যপ গৈছে দীপক শৰ্মাই কি কৰিব, মই জনা নাছিলো অনেষ্টলি, আমি ইনফৰ্মেলি কথা পাতো বা গানৰ কথা পাতো, কিন্তু আজি আচলতে মই সেইকাৰণে গান গোৱা ৰিকুৱেষ্ট কৰা, বহুত গান আহিছে, গান শুনিম, কিন্তু মই সাধাৰণতে গান আমি শুনি থাকো, কিন্তু ভৃগু কাশ্যপ মানুহজন ভিতৰৰ ল'ৰাজন কেনেকুৱা সেইটো আমি জনাৰ চেষ্টা কৰি আছো, গতিকে মই সেইকাৰণে বহুত গানৰ ৰিকুৱেষ্ট, মই গান শুনিম, আমি প্ৰথমতে অকণ কথা পাতি লওঁচোন ভৃগু কাশ্যপৰ লগত, সদায় গান শুনিয়ে থাকো, গতিকে ভৃগু কাশ্যপ মটিভেশ্যনৰ এই কথাবোৰ কেনেকে ৰিয়েলাইজ কৰা যায় ঘৰত বহি বহি, এইটো ভাল এটা এক্সাম্পল আহিলে, এইটো মই এতিয়া শ্বু কৰিম কপিৰাইট যদি নাই, মানে কথাটো হ'ল কি জীৱনটো ঠেকা বহুত পাইছো ককাইটো, ইটছ অল এবাউট এক্সপিৰিয়েঞ্চেছ, প্ৰত্যেকজন মানুহেই জীৱনটো একোটা লেচন হৈ আহে, আৰু সেই লেচনবোৰ ইমান ভালকে নিজৰ অন্তৰখনৰ ভিতৰলৈ সোমাই থৈছো, হয় সেই লেচনবোৰ যদি কেতিয়াবা নিজানত অকলে বহি থাকো, প্ৰত্যেকটা লেচন যদি এটা এটাকে ওলাই পঢ়ি থাকো বা নিজৰ মাইণ্ডটোত যদি মই ৰিফ্ৰেছ কৰি থাকো, মই এটা বছৰ কেনেকে গুচি যাব মই গম নাপাওঁ, ইমানখিনি কাহিনী হৈ গৈছে নিজৰ জীৱনটোত, গতিকে ইটছ অল এবাউট এক্সপিৰিয়েঞ্চ, কোনটো কণ্টেণ্ট অকল এক্সপিৰিয়েঞ্চ, বেলেগ কণ্টেণ্ট নাই ইয়াতে, গতিকে অভিজ্ঞতা যিমানেই হৈ গৈ থাকিব, মানুহৰ পচন্দ, মানুহৰ মুখৰ সোৱাদ, কাণৰ সোৱাদ, ব্ৰেইনৰ সোৱাদ, প্ৰত্যেকটো বস্তু চেঞ্জ হৈ গৈ থাকে, গতিকে হ'ব পাৰে ইটছ এন এফেক্ট অফ মাই এজ, মানে যাহা জিন্দগি চলি গেই ওহি তো কুছ কুছ তো কারবা ভি বনতা জায়েগা, লোক কুছ না কুছ কহতে জায়েঙ্গে, কিন্তু আমার উদ্দেশ্য যেটু হল সেইটো আমি আগবাঢ়ি যাব লাগে। হামাদ সাফিয়ে মেসেজ দিছে, আসলে যত সমালোচনা থাকে সেইটোহে বেশি পপুলার হয়, খুব ধুনিয়া কথা হামাদ সাফি, আর সেইভাবে আজি মই মানে যুব প্রজন্মই বহুতে ধরক নতুনকে কোনোবাই গান এটা গাইছে, কোনোবাই ডিসকারেজ করে দিয়ে এ কি ফালতু গান গাই আছো, তো আর সিঙ্গার হবি না, বহুত তেনেকুৱা ধৰণৰ কমেন্টস আহে, গতিকে যিসকলে ট্রুলি দে বিলিভ দ্যাট দে কেন মেক এ ডিফারেন্স ইন এনি ফিল্ড অফ ইয়োর লাইফ, গতিকে মই তেওঁলোকৰ বাবে মানে মই কোৱাতকৈ ভৃগু কাশ্যপে ক'লে বেছি ভাল। ফারিহা আহমেদ, আপোনাৰ হেয়াৰ ষ্টাইল বহুত ধুনীয়া, ময়ো ফেন, অৱশ্যে মোৰ চুলি কম আছে, এনিৱেজ তথাপি ভৃগু কাশ্যপৰ হেয়াৰ ষ্টাইলৰ ফেন বহুত বেছি,
কি কবা মৃগনাভ এটা মেসেজে, জুবিনদাৰ সৈতে গান এটা গোৱা হেঁপাহ আছেনে দাদা? আপোনাৰ জুবিনৰ লগত গান গোৱা হেঁপাহ আছেনে? জুবিন গাৰ্গক শিল্পী হিচাপে কেনেকে পাইছে বুলি পাইছো? মই কম জুবিনদাৰ কথা, জুবিনদাৰ কথাটো কম। ইয়াতকৈ আগত আৰু এটা মেটাৰ আপুনি উত্থাপন কৰিছিলে যে ধৰি লওক ডিছকাৰেজন অল যিখিনি কথা ক'লে, যিখিনি ক্ষেত্ৰত তেখেতসকল সেইখিনি কথা মই কৈ লৈছো। যে এটা কথা আপোনালোকে গম পাব, জীৱনটোত মোৰ মা দেউতাই কোনোদিন মই মেট্ৰিক পাছ হ'ম বুলি ভবা নাছিলে। প্ৰথম কথাটো হ'ল সেইটো যে ঘৰটোত আটাইতকৈ ডাঙৰ চিন্তা আছিল ঘৰৰ গোটেইকেইটা পঢ়াত ভাল, চবতকে পঢ়াত গাধা ল'ৰাজন হ'লেও গোটেই ক্লাছটোৰ মই ভৃগু কাশ্যপ। চ' যেতিয়া যোনদিনা মেট্ৰিক পৰীক্ষা দি আহিছো, মেট্ৰিক পৰীক্ষা দি অহাৰ দিনাখন অংকটো খুব বেয়া হোৱাটো স্বাভাৱিক আৰু, অংকটো বেয়া হ'বই লাগিব মানে। চ' তেনেকে সেইটো মায়ে আহি পেলাই ক'লে অংকত অংকত ময়ো বেয়া, সেইকাৰণে ঠগে চাগে মোক আজিকালি মানুহবোৰে গম পাওঁ। তাৰপিছত কাহিনীটো এনেকুৱা হ'ল যে তই মেট্ৰিক পাছ কৰিবি জানো বাবু, মোক ঘৰত বাবু বুলি মাতে। মই কৈছোঁ নাজানো, কিবা কিবি যি পাৰিছো মুখস্থকে লিখি থৈ আহিছো অংকত, নাজানো কি হয়। তাৰপিছত ৰিজাল্টৰ দিয়া দিনাখন মায়ে মই কিবা কিবি মানে দুখ চুখ কৰি থাকিম বুলি আগতীয়াকে কৈছে, তই বাবা পাছ হ'লেও ফেইল হ'লেও ঘৰতে আহিবি দেই, তোক আমি গালি চালি নেপাৰো। চ' সেইটোত গৈ পেলাই গৈ সেই ল'ৰাজনী গৈ পেলাই থাৰ্ড ডিভিজনত মেট্ৰিক পাছ কৰিলে মানে ভৃগু কাশ্যপে। মই জীৱনটোত আজিলৈকে ফাৰ্ষ্ট ডিভিজন পাই নাপালো দীপক। এইটো কথা আগতে কোৱা হৈছেনে? আগতে কোৱা নাই নেকি, ক'তো কোৱা এইটো কথা কোৱা নাই, এইটো ডাঙৰ ব্ৰেকিঙে হয়। মই জীৱনটোত আজিলৈকে ফাৰ্ষ্ট ডিভিজনৰ চেহেৰা মই দেখিয়ে নাপালো মাৰ্কশ্বীটটোত, মোৰ বন্ধুত্বই নাই মানে চিধা কথা। আৰু লাষ্টত গ্ৰেজুৱেশ্যনত মই বি নে চিগ্ৰেট কিবা কিবি পালো ৰ'ব, কিবাকে পাছ হৈছো মানে হা। গতিকে কথাটো হ'ল মোৰ জীৱনটোত মই এটাই দুটাই ঘটনা আছিল নাই, একদম সঁচা কথা যোনটো ফেক্ট, সেইটো মোৰ ইজ্জত গ'লেও মই বেয়া নাপাওঁ মানে। তাৰপিছত এতিয়া ধৰি লওক, এতিয়া এতিয়া ধৰি লওক মোৰ জীৱনটো দুটাই আছিলে লক্ষ্য। মই খুব ভাল ক্ৰিকেট খেলোঁ প্ৰফেচনেলি, মোৰ টীমো আছে এতিয়াও VK11 বুলি, আমি বহুত জেগাত ফাইনেলো জিকিছো। চ' হয়তো ক্ৰিকেটাৰ হ'ম, নহয়তো ছিংগাৰ হ'ম। চ' যেতিয়া এটা মিডিল ক্লাছ ফেমিলিৰ পৰা বিলং কৰাৰ কাৰণে যেতিয়া ক্ৰিকেট খেলিব লাগে, ক্ৰিকেট খেলাৰ সময়ত হয়তো বহুতখিনি সা সৰঞ্জাম লাগে, বেটেই হওক পেডেই হওক হেণ্ড গ্লভছেই হওক বেলেগ কিবা কিবি ধেৰ কিবা কিবি সা সৰঞ্জাম লাগে। যিটো বস্তু আমাৰ ঘৰত পাঁচজন ল'ৰা ছোৱালী হোৱাৰ কাৰণে, দেউতা যিহেতু ওৱান মেন আৰ্মি আছিল ঘৰখনত, কোনোবা এটা জেগাত অকণমান টনা টনাটানিটো হ'বই আৰু, সেইটো স্বাভাৱিক। গতিকে সেইখিনি সুবিধা পোৱা নাছিলোঁ মই, তো সেইটো কাৰণে ভাবিলোঁ যে ক্ৰিকেটটো বাদ দিওঁ, মই গানকে গাওঁ। চ' গানটোতো বেক টু বেক চলি আছিলে আৰু, যিহেতু সৰু পৰাই গান গাওঁ, গতিকে তাৰপিছত গানত বেছিকৈ মনোনিৱেশ কৰি আজি এইখিনি কথা মই কৈ আছোঁ। কিন্তু কথাটো হ'ল এইটো যে এইখিনি সময়ত মই কোনোদিন এইটো কথা ভবা নাই যে মই পঢ়াত বেয়া, মই চাকৰি নাপাম, মই চেচ, মই একদম নিকাম মাতা হৈ যাম, মই কোনোদিন এইখিনি কথা ভবা নাই। যে মই ভাবিছিলোঁ আজি যদি 50 টকাত গান গৈছোঁ, মই আজি আজিৰ তাৰিখতো যদিও আজি মই 50 টকাত গান নাগাওঁ, কিন্তু অতীতটোক মই কেতিয়াও পাহৰা নাই। আৰু সেইটো কাৰণে কৈছোঁ যে 50 টকা এটা মোৰ কাৰণে যিমান ইম্পৰ্টেণ্ট, ঠিক তেনেকৈ 5,000 টকাটো ইম্পৰ্টেণ্ট, ঠিক তেনেকৈ মোৰ 5 লাখ টকাটো মোৰ কাৰণে সমানে ইম্পৰ্টেণ্ট। আই ৰেচপেক্ট মানি, আই ৰেচপেক্ট এভৰি ওৱান। আৰু মই ভাবোঁ যে প্ৰত্যেকেই নিজৰ যি টেলেণ্ট আছে তাতে ফ'কাছ কৰক, সদায় এটা জেগাত মানে মাটি খুন্দিলেহে পানী ওলাব। আপুনি যদি ইয়াত খুন্দিছে অকণমান, তাতে খুন্দিছে অকণমান, তাতে খুন্দিছে, তেতিয়াহ'লে কেতিয়াও পানী নোলায়। কুঁৱা সদায় এটা জেগাত খুন্দি থাকক, তেতিয়া চাব পানী ওলাব। বেটাৰ মই ভাবোঁ দেট নিজৰ যি আছে তাতে লাগি দিবলৈ হ'ল আৰু টিপটপ। ৰিণ্টু দাস বহুত কেইটা মেছেজ দিছে, দীপক দা মেছেজ দা পঢ়ক না, দীপক দা লাষ্টত হু বুলিও কৈছে, অকণ খঙো উঠিছে চাগে দেখি দেখি, বহুত কেইটা মেছেজ আছে। ৰিণ্টু ডেফিনেটলি ভিগুদা এজন মজা মানুহ, মজা ডেফিনেটলি মজা, সেইবাবে আপোনালোকৰ আগত লৈ আহিছো। আৰু তাৰপিছত কলে যে নিজৰ দাদাৰ নিচিনা লাগে, ডেফিনেটলি কেৰেক্টাৰটো মই যিমান দূৰ পাইছো যে আচ্ছা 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 অ আচ্ছা, বহুত কেইটা মেছেজ দিছে আৰু ডেফিনেটলি মোৰ কমেন্ট এটাও নাচালে। ৰিণ্টু তোমাৰেই মেছেজ পঢ়ি আছো, তোমাৰেই কমেন্ট পঢ়ি আছো, গতিকে আকৌ এটা মই এইখিনিতে প্ৰসংগ মেছেজ এটা দিব বিচাৰিছো যিসকল ইউথে এই অনুষ্ঠান চাই আছে, যে ভৃগু কাশ্যপে যিটো কলে যে মাৰ্কশ্বীটছ কেন নট ডিটাৰমিন ইয়ৰ ফিউচাৰ, কোনোবা পঢ়াত ভাল থাকে, কোনোবা ক্ৰিকেটত ভাল থাকে, কোনোবা গানত ভাল থাকে, কোনোবা বক্সিঙত ভাল থাকে, কোনোবা এনেই ভাল মানুহ থাকে, মানে নৰ্মেলি খেতি বাতি কৰি ধুনীয়াকৈ খাই থাকিব, তেওঁৰ জীৱনটো তেওঁ তাতে সুখী বুলি ভাবিব লাগে, মানে যিটো চাকৰি চাকৰিয়েই লাগিব বা মাৰ্কশ্বীটছে লাগিব সেনেকুৱা কথা নহয়। ভৃগু যিটো কলে অংকৰ ক্ষেত্ৰত মোৰো ডাঙৰ দুশ্মনী আছিল, ময়ো এইখিনি এইটত আগতে ঐচ্ছিক নিয়মৰ অংক আছিল যে এটা সৈন্যৰ শিবিৰত
ধরক 10 দিনের বাবে খাদ্য আসিল, তাকে আমি ভুক্তভোগী। 10 দিনের বাবে খাদ্য আসিল, 6 জন সৈনিক গুছি গেল, 4 জন সৈনিক আহি গেল। মূর খং উঠে, অঙ্ক তুলে নয়, মূর খং উঠে। ইমান ডাঙর একটা সিরিয়াস সৈনিক বোলা বস্তু, যুদ্ধ লাগিলে সৈনিক লাগা হয়, কি অহা যোৱা কৰি থাকে 4 জন 6 জন 7 জন, একেলগে খাদ্য আনি থৈ দিব লাগে, কারণ দেশের মূল মানে অঙ্কটোত কি আসলে এই পরিস্থিতিক লৈ বেশি খং উঠে। সো অঙ্কর প্রতি আসলে দুশ্মনী বুলি নকও, কিন্তু ময়ো অঙ্কর ক্ষেত্রে ভিগু যেটা কলে, গতি মই আকো কৈছো, সেই অন্য বিষয় ধরো অসমীয়া, ইংরাজি, সমাজ অধ্যয়ন, এই বিষয়গুলো মই পড়ি ভাল পাইছিল। মই এইটো এইভাবে কৈছো যে সকলোরে নিজের একটা ব্রেনের সেট আপ আছে, আর ভগবানে সকলকে কিবা একটা গুণ দি পঠিয়াইছে, আর সেইটো মতে আসলে অ্যাক্ট করব লাগে। ভিগু এই ক্ষেত্রে আরো একটা কও যে লাভ ইউ সো মাছ বিরাজ গগৈ, ভৃগুদা, ভৃগুদার কারণে মই এটি গেট লিখিম, নিশ্চয় মন ময়ূর শইকীয়া লিখিবা, গান তেওঁলৈ পঠাবা, আর ভাল হব লাগিব। এটু নহয় যে মন ময়ূরে পঠিয়াইছে সেই বুলি নহয়, যে কোনোবাই ভৃগু। আরো একটা কথা, পুতৌ বহুত ক্ষেত্রে আমি এনেকুৱা যুবক যুবতী লগ পাওঁ। দীপক দা মোরও মেসেজ আইছে, ভৃগুরে বেশি আছে, মোরটো পড়ে দিছো, ইউ আর রিয়েলি গুড মোটিভেটর, থ্যাংক ইউ। সো মই এইটো কব বিচাৰিছো যে বহুতে পুতৌ বিচাৰে, মই এইটো মেসেজ বুলি কোৱা নাই, কিছুমান ক্ষেত্রত দেখা যায় যে দাদা প্লিজ চান্স এটা দিয়ক না, দাদা মোৰ গানটো গাই দিয়ক না, তেনেকুৱা রিকুয়েস্ট হয়তো ভৃগু কাশ্যপৰ ওচৰলৈও আহে। কিন্তু মই যিটো কব বিচাৰিছো বা ভৃগু কাশ্যপ ইয়াত এড কৰিব, যে আসলে কারো পুতোর পাত্র হব না লাগে, ভাল কাম করিলে কোনোবাই নহয় কোনোবাই, ভৃগু কাশ্যপ নহয়, দীপক শর্মা নহয়, কোনোবাই নহয় কোনোবাই স্বীকৃতি দিবয়ে। সেই সম্পর্কে কি কবা ভৃগু, এনেকুৱা রিকুয়েস্ট হয়তো বহুত আহে, দাদা মোৰ গান এটা গাই দিয়ক বা মোৰ ভিডিওত এটা কাম কৰি দিয়ক, সেই সম্পর্কে কি কবা। আসলে তেওঁলোকক আমি বেয়া নাপাওঁ, কিন্তু কোনো পুতৌ বিচাৰিব নালাগে, ভৃগু কি কোৱা? মানে কথাটো হল কি, মই যে কোনোদিন এইখিনি কাম কাৰোগত কৈ নাপালো, এইখিনি এনেকুৱা ধৰণৰ কথা কাৰোগত কৈ নাপালো, গতিকে এইখিনি কথা মই কোনোদিন মোৰ কাৰণে এচেপ্টেবল বুলিয়ে নাভাবো। কারণ এইখিনি ক্ষেত্রত দীপক দা, আজি মই আপনার লগতে এটা লাইভ সেশন, সোশ্যাল মিডিয়া আজি এটা ডাঙৰ প্লেটফর্ম, সোশ্যাল মিডিয়ার প্লেটফর্মটো, আজিকালি এই প্লেটফর্মটো বহি পেলাই মই কৈছো, মই আজি যিখিনি হৈছো, আজি যি ইন্টারভিউ মই আপনার ওচৰত দি আছো, যি দিব পৰা হৈছো, সেইখিনি ক্ষেত্রত মই 100% মই নিজে কষ্ট কৰিছো, 100%। এইখিনি ক্ষেত্রত না কোনোবা স্পেসিফিক কোনোবা এজন মানুহে মোক লৈ গৈ ষ্টেজত গান গোৱাইছিল, না আপুনি মোক কেতিয়াবা কোনোবা এজন মোতকে জনপ্রিয় বা মোতকে সিনিয়র শিল্পীৰ লগত আপুনি গান গোৱা দেখিছে, কেতিয়াও নাই। মই যেতিয়াও যেতিয়াই যিমানখিনি কাম কৰিছো, কেৱল নিজৰ ভৰিৰ ওপৰত নিজে থিয় হৈ পেলাই কাম কৰিছো, এইখিনি ক্ষেত্ৰত মোক অসমবাসীয়ে পিছলৈ মৰম দিলে, আৰু আজি মই আপোনালোকক ইণ্টাৰভিউ দিব পৰা হৈছো, ইমান বিশেষ ডাঙৰ মানুহ হোৱা নাই। গতিকে কথাটো কৈছো যে চেষ্টা, নিজৰ কনফিডেন্স, যে এইখিনি বস্তু মই পাৰিম, এটা বয়সলৈকে কৰিব লাগে মানুহে, কিন্তু তাৰপিছত যদি নাই, আজিকালি আজিকালিতো মাধ্যম বহুত ইজি হ'ল, আজিকালি জিঅ' আহিল, ছ'চিয়েল মিডিয়া আহিল, ইউটিউব, আজিকালি ইউটিউব আমি যদি সময়ত ইউজ কৰোঁ দীপক দা, সেইখিনি সময়ত ইউটিউব এপ নাছিলে, আমি গুগলত YouTube.com মাৰি পেলাই অপেৰা মিনি লাহে লাহেকে GPS দি চাৰ্ফিং হয়, তাৰপিছত আমি ইউটিউবটো খোল খোৱা বিধৰ ইউটিউব ইউজ কৰা ল'ৰা। গতিকে আজিকালি ইউটিউবে হওক বা বিভিন্ন ধৰণৰ মাধ্যম হওক, ইমান সহজ হৈ গৈছে, তাৰপিছত অপশ্যনেই নাই, মানে ধৰি লওক কোনোবা এজন মানুহক খোজাটো, কিবা ধৰণে সহায় খোজাটো, হয়তো ধৰি লওক কিবা এটা প্ৰমোশ্যনৰ কাৰণে বাইক খুজিছে, সেইটো খুব ভাল লাগিব, দি তেখেতক শুভেচ্ছা বাণী এটা দিছো, তেখেতৰ অনাগত দিনবোৰ যাতে খুব ভাল হওক, সেইটো বুলি শুভেচ্ছা বাণী দিব পাৰিছো, সেইটো ভাল লাগিব। কিন্তু এই ধৰি লওক কলাবৰেশ্যন এটা বেলেগ বস্তু, দেই কলাবৰেশ্যন এটা বেলেগ বস্তু, কিন্তু এই এটা গান গাবলৈ চান্স দিয়ক, মোক আপোনাৰ লগত মঞ্চ দিয়ক, এইবিলাক বস্তু কি জানে এটা সময়ত এটা আত্ম উপলব্ধি হ'ব। এনেকুৱাবোৰ কাম কৰি থাকোঁতে আজি মই নহয় বেলেগ এজনে দি দিলে, ভৃগু কাশ্যপে নহয় বা আন কোনোবা এগৰাকী কণ্ঠশিল্পীয়ে নিজৰ লগত ইউজ কৰিবলৈ লৈ গ'ল চিংগাৰজনক, ধৰি লওক মোৰ পানী খোৱা সময়খিনিত, কিন্তু সেইখিনি সময়ছোৱাত তেখেতৰ যি পৰিচয় হ'ব যে অমুকৰ লগত গায়, অমুকৰ লগত গায়, তেখেতৰ যি সুকীয়া পৰিচয়, সেই পৰিচয়টো কোনোদিন প্ৰতিষ্ঠিত নহ'ব, আৰু সেইখিনি কথা তেখেতে যেতিয়া উপলব্ধি কৰিব, সেইখিনিলৈকে ইট উইল বি টু লেট, বহুত দেৰি হৈ যাব, তেতিয়া তেওঁ কোনো দিন আৰু নিজৰ ফালৰ পৰা তেখেতে জিৰ' পৰা ষ্টাৰ্ট কৰিব নোৱাৰিব। গতিকে বেটাৰ কোনোবা এজন মানুহৰ সহায় এনেকুৱা সময়ত লওক য'ত আপোনাৰ আপোনাৰ প্ৰয়োজন সঁচাকে আছে, কিন্তু আৰম্ভণিৰ পৰাই যদি আপুনি বেলেগৰ কান্ধত লয়, তেতিয়াহ'লে তেখেত আঁতৰি গ'লেতো আপুনি হামখুৰি পাই পৰিব মাটিত, গতিকে সেইখিনি সময়ত উঠাটো আপোনাৰ দিগদাৰ হ'ব, আঘাতপ্ৰাপ্ত হ'ব আপুনি। গতিকে মই ভাবোঁ যে কাম সদায় নিজাববীয়াকৈ আৰম্ভ কৰক, কোনো বেলেগ ব্যক্তি সহায় তেতিয়ালৈকে নল'ব যেতিয়ালৈকে আপোনাৰ প্ৰয়োজন নাই, এইটোৱে কথা দীপক দা। হেল্ল' হয় হয় শুনি আছো মই, হয় হয়। গতিকে এই কথাটো মই সেইবাবে কৈছো যে যদি আপোনালোকৰ পটেনচিয়েল থাকে,
তেনেহলে কোনেও আপোনাক ৰখাব নোৱাৰে। সূৰ্যটো দেখিছে নহয় আজি, আজি গুৱাহাটী বা অসমৰ আকাশত সূৰ্যটো নাই, কিন্তু এই যি মেঘ, এই মেঘখনতে কিয়, এই মেঘটো আঁতৰাটো একান্তই স্বাভাৱিক। এই মুহূৰ্তত যদি কোনোবা শিশু এটাই জন্ম পায়, এই মুহূৰ্তত যদি শিশু এটাই জন্ম পায়, ধৰি লোৱা হ'ল, মই আচলতে বুজাবৰ বাবে কৈছো কথাটো, তেওঁ যদি আহি আজিৰ দিনটোত আকাশখন দেখে, তেওঁ ভাবিব পৃথিৱীখন আচলতে এনেকুৱাই নেকি, কিন্তু নহয়, এটা মহান ৰশ্মিৰ সূৰ্য সদায় জাতিষ্কাৰ হৈ আছে, সদায় তাৰ অস্তিত্ব আছে, মাত্ৰ কেইটামান মুহূৰ্তৰ এন্ধাৰ। গতিকে কোনো আচলতে চান্স দিব, ডেফিনেটলি কোনোবাই হেল্প কৰিব পাৰে, কোনোবা এটা পথ দেখুৱাই দিব পাৰে, কিন্তু কোনেও কাকো এই পৃথিৱীত হেল্প কৰি আগুৱাই দিব নোৱাৰে। ফ্ৰম মাই এক্সপিৰিয়েঞ্চ আৰু ভৃগু কাশ্যপৰ এক্সপিৰিয়েঞ্চো ক'লে সেই কথাটো আচলতে বহুতে মনত ৰখা। ভৃগু আজি আচলতে অকণ মনটো পাতলো লাগিছে চাগে, কিছুমান কথা এনেই ক'বলৈ অকণমান দিগদাৰ হয়, আজি যিহেতু বন্ধুৰ নিচিনা আমি ককাই ভাইৰ নিচিনা সকলোৰে দৰ্শকৰে কথা পাতি আছো, কিছুমান কথা মনৰ কথা নিশ্চয় আজি ক'ব পৰা হৈছে যেন লাগিছে, বা ফৰ্মেল হয় ফৰ্মেলত ক'ব পৰা নাযায় এই কথাখিনি, অকণ বেলেগ এংগেলত লৈ যায় বুলি মানুহে। বঢ়িয়া লাগিছে, নিশ্চয়। কাশ্যপ নিনা, আই লাভ মেথমেটিক্স, অ'কে সেম টু ইউ, আই লাভ মেথমেটিক্স, গতিকে তুমি মেথমেটিক্স ভাল পাওঁ, আমি মেথমেটিক্স বেয়া পাওঁ, গতিকে এনেকুৱা বহুত মেছেজ আছে, কেইটামান মই আকৌ পঢ়ি দিছো। দীপাংকৰ ৰঞ্জন ভৰালী, দীপক ছাৰ আপোনাক ভাল লাগে, আপোনাক সঁচাই কৈছো লগ পাব বিচাৰো, ডেফিনেটলি এইখিনিতে মই কৈ থৈ দিওঁ, লকডাউন শেষ হোৱাৰ লগে লগে মই ছেশ্যন যিহেতু কৰোঁ গুৱাহাটীত, ওৱান অফ দ্য বিগেষ্ট মটিভেশ্যনেল ছেশ্যন আই উইল ডু, লকডাউনটো শেষ হওক, প্ৰথম ছেশ্যনটোত সাংঘাতিক ৰেছপন্স পাইছিলো, যিহেতু মই সৰুকে কৰিছো, আমিতো ইমান ডাঙৰ প্ৰফেচনেল নহয়, গতিকে এইবাৰ মই আশা কৰিছো কমচে কম 500 ল'ৰা ছোৱালীক লৈ মটিভেশ্যন ছেশ্যন এটা কৰিম, গতিকে এইখিনিতে মই জনাইছিলো, বহুতেই মেছেজটো দি আছে, গতিকে ডেফিনেটলি লগ পাম, অকণমান সময়ৰ অপেক্ষা। ভৃগু, অকণমান দুই এটা কথা গানৰ ফালে অকণমান আহিছো, দুই এটা মাত্ৰ, বহুত কথাও পাতিলো, কবিতাটো মনত আছেনে, এই যিটো ধুনীয়া ধুনীয়া কবিতা কেইটামান আছে, মন মালবিকা, দুটামান শাৰী যদি প্ৰথমে কবিতাৰ শুনো। নহয় একদম দীপক দা, একদম সৰি ফৰ দেট, বিকজ কবিতা মনত নাথাকে, এইটো কাৰণে কবিতাটো মই কেতিয়াও মানে লিখিত ভাৱে নকৰো, কৈ দিছো এইটো কথা, যে যিটো যিবোৰ কবিতা মই নিজাববীয়াকে কৰো, তো ষ্টুডিঅ'ত যি ধৰণৰ পৰিৱেশ হয় আৰু সেই দিনটোত মোৰ মাইণ্ডটোৱে যিটো বস্তু, যিটো বস্তুৰ প্ৰতি এট্ৰেক্ট হয়, সেই বস্তুটোৰ ওপৰত আমি নিৰ্দিষ্ট কৰি আমি কবিতাটো সৃষ্টি কৰোঁ, গতিকে কবিতাটো মই নিজৰ কবিতা নিজৰে মনত নাই, গোটেইখিনি বস্তু ফিলত আহে মানে। হয় মই ডেফিনেটলি গান গাই দিম, গান মই নিজেও গানটো শুনিমেই, তাকেতো কৈছো, কিন্তু প্ৰথমতে আচলতে মই কথা বহুত পাতিব মন আছিল, গানবিলাক শুনো, আৰু ষ্টুডিঅ'টো এনেকুৱা হয়, মোক এগৰাকী ছিংগাৰে কৈছিলে এই কথাটো যেতিয়া টক শ্ব কৰিছিল, কৈছে দীপক গানটো আমাক মাতি খালি গানে গাবলৈ কোৱা হয়, আমাৰ মনৰ কথা সাধাৰণতে খুব কম সময়তে জানিব বিচৰা হয়, তেনেকুৱা এটা মানে কথা কওঁতে, সেইকাৰণে মই যেতিয়া ছিংগাৰৰ লগত টক শ্ব কৰোঁ, বা আজি যিহেতু এতিয়া অফিচ যোৱা নাই এইকেইটা দিন, গতিকে মনৰ কথাটো জনাৰ চেষ্টা কৰোঁ, আৰু আমি ইনস্পিৰেশ্যন হ'ব লাগে। ভৃগু কাশ্যপ এতিয়া ক'লে 50 টকাত গান গাইছে, হয়তো খাবলেও যেতিয়া গুৱাহাটীত ষ্ট্ৰাগলিং পিৰিয়ড আছিল, খাবলেও হয়তো নাছিল ভালকে, কাপোৰো হয়তো তেনেকে পিন্ধিবলৈ, এতিয়া যিমান ধুনীয়া, ইমান ধুনীয়া ল'ৰাজন, ইমান ধুনীয়া হেয়াৰ ষ্টাইল, ইমান ধুনীয়া কাপোৰ, গতিকে এদিনতে দামী দামী এই বস্তুবিলাক অহা নাই, বহুতে আমাৰ কি হয় আজিকালি যিহেতু হোৱাটছআপৰ যুগ, মই এখন কলেজত কৈছিলো যে কাৰোবাক ভাল পাওঁ লগে লগে আজি চিনাকি হ'লো, হোৱাটছআপত নাম্বাৰ ল'লো, অলপ পিছতে আই লাভ ইউ দি দিলো, মানে প্ৰেমটোও সোনকালে লাগে, ছাকচেছো সোনকালে লাগে, এই বস্তুবিলাক ইমান সোনকালে নাহে, ইউ নিড টু গিভ টাইম, পৃথিৱীত যিমান ছাকচেছফুল মানুহ আছে সকলোৰে বুৰঞ্জী পৰক, সকলোৰে ছাকচেছফুল এটা ষ্ট্ৰাগল আছে, আৰু ভৃগু কাশ্যপে নিজেও ক'লে যে আজি ভৃগু কাশ্যপ যিটো, সেই ভৃগু কাশ্যপ এটা ষ্ট্ৰাগলৰ মাজেদি পাৰ হৈছে, গতিকে মই অনুৰোধ জনাম যুৱ প্ৰজন্মসকলক যে ষ্ট্ৰাগল কৰিবই লাগিব, দেৰ ইজ ন' আদাৰ অপশ্যন, আৰু দেৰ ইজ ন' শ্বৰ্টকাট টু ছাকচেছ, আৰু ৰিয়াজ কৰিব লাগিব গানৰ ক্ষেত্ৰত, বেছি লেকচাৰ নিদিওঁ, আচলতে মোৰ লেকচাৰ শুনিলে চব এতিয়া মানুহ পলাব ইয়াৰ পৰা, প্ৰথম গান বুলি কোৱাৰ লগে লগে প্ৰথম গান কোনটো আহিব ভৃগু কাশ্যপৰ মনলৈ প্ৰথম? গান বুলি ক'লে বহুতখিনি কষ্ট, বহুতখিনি গীত, প্ৰথম প্ৰথম গীত যিটো গীতে ধৰি লওক ভৃগু কাশ্যপ বুলি কোনোবা এজন প্ৰাণী অসমত যে এক্সিষ্ট হৈছে বা আছে বা গান গায় সেই প্ৰাণীটোৱে, সেই গানটো হৈছে মণিমালা, যে এনেকুৱা এটা মানে আইটেম এটা এক্সিষ্ট হৈছে অসমত, অকমান গাই দিছো। চাৰি টকা চাৰি অনা বৃত্তনীয়া বিস্কুট, খাই খাই খেলিছিলো তোৰ চোতালত কুট কুট, লৰালিৰ সেই মৰম আজিও আছে মোৰ বুকুত, কবহে পৰা নাই চকু থৈয়ে তোৰ চকুত, লুটি পুতি ললুটি পুতি, মন মৰে মোৰ টোপোলাতি, ঐ অ মণিমালা,
ও মণিমালা তোর বাবে যে ময়া ধা পগলা, ও মণিমালা ও মণিমালা তোর বাবে যে ময়া ধা পগলা। ধন্যবাদ। ধুনীয়া। আৰু মই এইখিনিতে আকৌ যিসকল উঠি অহা প্ৰজন্ম আছে তেওঁ এটা কথা ক'ব বিচাৰো, ভৃগুৰ এই যিটো সৰলতা আচলতে সন্মুখত প্ৰশংসা কৰিব নাপায়, তথাপিও মই কৈছো যিহেতু ছেশ্যন চলি আছে, যে বহুত ছিংগাৰ থাকে যে আজি মাত ডেফিনেটলি কেতিয়াবা মাত বেয়া থাকে, কিন্তু আজি মাতটো বেয়া, এতিয়া জাষ্ট ৱেভ হৈ আছে, মোৰ মাতটো ইমান নাহিব নেকি, ইফেক্ট বিলাক নাহিব নেকি। আচলতে এগৰাকী ভাল শিল্পীয়ে মানুহে যেতিয়া মৰমত বিচাৰে, তেওঁ যদি কাৰোবাৰ বাৰ্থডে পাৰ্টিও খাব গৈছে মৰমত, মই কৈছো তাতেও গান গাব দিলে আচলতে গান গাই দিয়ে, মই ভাবো দেই, মই তেনেকুৱা পাইছো বাবে মই কৈছো। গতিকে যিসকলে আজি তেওঁলোকে ষ্ট্ৰাগল কৰিছে, কালি তেওঁলোকে ষ্টাৰ হ'ব, তেওঁলোকে এটা কথা মনত ৰাখিব, মই দাদা হিচাপে কৈছো, আকৌ কৈছো, মই আচলতে আপোনালোকক নিশিকাওঁ, দাদাৰ নিচিনা কথাবোৰ শ্বেয়াৰ কৰো আৰু বহুতে ভাল পায় সেইবাবে, যিহেতু ৰেছপঞ্চ ভাল পাওঁ ভিডিঅ'বোৰত, যে যেতিয়া এটা ষ্টেজত এটা ওপৰত নক্ষত্ৰ হৈ জিলিকি থাকিবা ন, তেতিয়া সদায় ভাবিবা যে ৰাইজৰ মৰমৰ বাবে জিলিকি আছো, যদি সুবিধা, কেতিয়াবা ডেফিনেটলি অসুবিধা থাকে, মাত বেয়া থাকিব পাৰে, কিন্তু এইটো কৰিব নালাগে। গতিকে ভৃগুৰ মই এই বস্তুটো ভৃগু কি কোৱা, ডাউন টু আৰ্থ হোৱাটো আচলতে প্ৰয়োজনীয়, এটা এটা শাৰী কি কৈ দিবা মানুহক, খুব প্ৰয়োজনীয়, কাৰণ কাৰণ ৰাইজে ৰজা, ৰাইজে মানুহক ৰজা বনাই, ৰাইজে যিহেতু প্ৰজা, গতিকে মই ভাবো ৰাইজৰ লগত মিলি থকাটো খুব প্ৰয়োজনীয়। যদিহে আপুনি সমাজৰ কিবা এটা কামত আপুনি নিজকে অন্তৰ্নিহিত কৰিছে, তেতিয়াহ'লে আপুনি ৰাইজৰ লগত মিলি থকাটো সাংঘাতিকভাৱে প্ৰয়োজনীয়। গতিকে ডাউন টু আৰ্থ হোৱাৰ উপৰিও আপুনি ৰিয়েল হোৱাটো প্ৰয়োজনীয়। মই ভাবো আপুনি যিজন মানুহ, আপুনি আজি যদি আপুনি যদি দীপক দা আজি আপোনাৰ লগত মই কনভাৰ্চেশ্যন কৰি আছো, কাইলে যদি মোৰ সৌভাগ্যক্ৰমে মোৰ হোমেন বৰগোহাঁই ছাৰৰ লগতো কনভাৰ্চেশ্যন কৰাৰ মোৰ যদি সৌভাগ্য সেইকণ ঘটে, নিশ্চয় মোৰ কথাৰ টোনটো আপুনি এনেকুৱাই পাব, কাৰণ মোৰ মানুহজন এইটো, মোৰ ইয়াত ডুপ্লিকেচি নাই। ধৰি লওক মই আজি যদি আপোনাক থাৰ্ড ডিভিজন পাইছো বুলি কৈছো, গৌৰৱেৰে কৈছো, সেইখিনি কথা কাইলে মই বেলেগ এটা, মই মানে কি ডিভিজন পাইছিলো পাহৰি গৈছো বুলি কোৱা বিধৰ ল'ৰা মই নহয়, মই একদম যোনটো ক্লিয়াৰ একদম ক্লিয়াৰ, আৰু যিটো বস্তু মই নাজানো একদমেই নাজানো, সেইটোত মোৰ লাজ নাই। ৰাইট, এইটো হয়। আৰু গান বেক টু বহুত কিতাপ আহি আছে, ভিগুনা মণি নবৌ গাব, দুটামান হাৰি, বেছি কষ্ট নিদিওঁ গান গাবলৈ, তথাপি দুই চাৰিটা গাব, ঠিক আছে, মণি নবৌ গাই দিছো। মণি নবৌ ভিউজ হৈছে এতিয়ালৈকে 15.3 মিলিয়ন, মানে 1,53,00,000, গতিকে খুব মই ধন্যবাদ জনাইছো অসমবাসী ৰাইজক এই চেগতে। ও দেওবৰীয়া বজাৰলে মণি নবৌ সদায় আহে, মোৰেনো লগত বুজে জোকাই নবৌক ধেমালিতে, এ নবৌ কেনে আছে ভনীজনীৰ ভালেই চাগে, কথাটি নেপাহৰো ময়ো জানা সুধিবলে, ভনীয়েকৰ কথা সোধাত উঠি যায় নবৌৰ খং, ভাবে চাগে ভনীত কৈ মই কিহত বাজো কম, ও দেওবৰীয়া বজাৰলে এ মণি নবৌ সদায় আহে, মোৰেনো লগৰবোৰে জোকাই নবৌক ধেমালিতে। ধন্যবাদ, নিশ্চয়। তাৰপিছত মই এতিয়া বেক টু বেক আমি লাহে লাহে শেষ কৰিম, গতিকে কেইটামান বেক টু বেক গানৰে যিখিনি ফাৰ্মাইচ আহি আছে, অটোৱালা এগেইন ওৱান অফ দা মোষ্ট ফেভৰেট সং ফৰ দা পিপল অফ দ্য ষ্টেট, অটোৱালা, আমাৰ অটোৱালা, সঁচাকে অটোৱালা গীতটিক আজি অটোখন জাষ্ট মই ঠেলিহে দিছিলো, ৰাইজে ইমান দূৰলৈ চলাই লৈ গ'ল, তাৰ বাবে অশেষ ধন্যবাদ। এতিয়াও গীতটিত 19 মিলিয়ন ভিউজ, মানে ধৰি লওক 1,90,00,000 মানুহে চাইছে, আৰু 1 মিলিয়ন আহিলে মানে 2 কোটি মানুহ হ'ব, মই হিচাপ কৰিছিলো আজি, হয়, ভাল লাগিছে, এইটো কাৰণে গাই দিছো সকলোৰ কাৰণে গাই দিছো। অটোৱালা মই গান্ধীনগৰৰ, ও গান্ধীনগৰৰ অটো চলাই মই খাওঁ, তুমি মাজনী জয়ানগৰৰ, এই জয়ানগৰৰ তোমাকে বৰ ভাল পাওঁ, নেহাঁহিবা মোৰে কথা শুনি, ভিকহো বুলিও তুমি নক'বা, মনে মনে দেখো সপোনেতি আছেনে তাৰ জানো পৰিসীমা, অটোৱালা মই গান্ধীনগৰৰ, গান্ধীনগৰৰ অটো চলাই মই খাওঁ। ধন্যবাদ।
নিশ্চয় খুব সুন্দৰ আৰু এইটো খুব মানে খুব বেছি জনপ্ৰিয় হোৱা এটা গান আচলতে ৰাইজৰ মাজত আগবঢ়াই দিছে। ভৃগুকাশ্যপ আৰু আৰু যদি মই দুটামান গান বেক টু বেক, তাৰপিছত আমি অকণমান কথা পাতিম, তাৰপিছত শেষ কৰিম, বেক টু বেক আৰু দুটামান গান যদি মই, বহুত গানৰ ইয়াতে ৰিকুৱেষ্ট আহিছে, কিন্তু মই ভৃগুকাশ্যপে ভাল পোৱা গান দুটামান মানে। ঠিক আছে, মই গাই দিছো এই গীতটি, দিগন্ত ভাৰতী ছাৰে লিখা এই গীতটি। আমি এটি নেপালী গীতৰ আধাৰত, সুৰটো নেপালী গীতৰ আধাৰত আমি ৰাখিছিলোঁ, ইনস্পিৰেশ্যন হয়। কথাখিনি আমাৰ দিগন্ত ভাৰতী ছাৰে লিখিছিলে, সেই গীতটি গাই দিছো। কলিজা থুৰি বাজিছে লাহেকৈ, লিহিৰি লিহিৰি কোনেও নজনাকৈ, আজি ৰবলে দিয়া না চকুতে চকু থোৱা না, উৰুৱাই লৈ যোৱা না ফাগুনলৈ, নৈ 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 ঐ নিতমিতি শুনিছো তোমাৰ মাত, দূৰে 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 থাকিব নোৱাৰি তোমাক লাগে কাষৰত, নৈ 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 ঐ নিতমিতি শুনিছো তোমাৰ মাত, দূৰে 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 থাকিব নোৱাৰি তোমাক লাগে কাষৰত। থেংক ইউ। আৰু শেষ এটা গান শুনিম ভৃগু কাশ্যপৰ পৰা, এইবাৰ কোনটো? বহুত গান ইয়াত দি আছে। ৰিণ্টু দাস, মানুহজনী আপুনি এজন তামাম মানুহ, এটা মেছেজ কৰি দিছো, জুই। আজিকালি শব্দবিলাক খুব ভাল লাগে ভৃগু, মানে দাদা আপুনি জুই বুলি কৈ দিয়ে নহয়, ভাল লাগে, বোলো কি জুই আৰু আৰু কাৰোবাক যে কেতিয়াবা তামাম মানুহ, টানকে ক'লে মস্তি যে কয়, বিন্দাস দাদা। আৰু কেতিয়াবা যে কয় এইজনক ভালকে ধুলে, এইখিনি শুনিব পৰা যায়। ভাল আচ্ছা, ভাল ধুলাই দিছে। অ'কে, গীতটি গাই দিছো দেই। গীতটিত মোৰ মানুহজনী আছিলে, মানুহজনী আছিলে প্ৰিয়ম পল্লৱী। লাজে লাজে ৰলাহি লাজকীয়া মুখনি, ধীৰে ধীৰে কলাহি তুমি অভিমানৰ অভিমানী, মোৰে মৰমতেনো অভিমানী তুমি হলে বিলীন হোম যেন লাগে, তোমাৰ বুকুৰে মাজতে শুনিলি মাৰে আকাশ উৰি যাব খোজে, ইষ্ক হামি থাৰোগ সোণি ইষ্ক হামি থাৰোগ, ফিক্র না কোই ক্যা কহতে হ্যায় ইস দুনিয়া কে লোগ। থ্যাংক ইউ। নিশ্চয়। আর হিন্দির ভিতর ভৃগু, মই যদি কওঁ হিন্দি মেল সিঙ্গারৰ ভিতৰত কাক ভাল লাগে? বহুত আছে ভাল লগা, তথাপিও সোনু ভাল নিগম, লাগে ওয়ান এন্ড অনলি ইয়াঙৰ ভিতৰত, সোনু নিগম, ওয়ান এন্ড অনলি। ওয়াও, ওয়ান এন্ড কিয় ভাল অনলি। লাগে মানে গানৰ ষ্টাইলটো বা কেনে ভাল লগাৰ কাৰণ? কাৰণ অৱশ্যে নাথাকে, ভাল পোৱাৰ কাৰণ নাথাকে, তথাপিও সোনু নিগমৰ স্পেচিয়েলিটিটো কি বুলি ভাবে? তেখেতৰ পাৰ্চনেলিটি, তেখেতৰ ৰাইট, প্ৰত্যেকটো, তেখেতে যিটো প্ৰফেশ্যন বা বিলং কৰে মিউজিক, মিউজিকটোৰ প্ৰতি তেখেতৰ ইমান এটা বেছিকৈ নলেজ আছে, সেয়া লাগিলে ক্লাছিকেল হওক, পপ মিউজিক হওক, হিপ হপ হওক, চ' প্ৰত্যেকটো বস্তু তেখেতে ইমান আঁতিগুৰি মাৰি ৰাইজৰ আগত উপস্থাপন কৰিব পাৰে, যেতিয়া তেখেতে এগৰাকী জাজ হিচাপে নিজকে উপস্থাপন কৰে কোনোবা এখন ৰিয়েলিটি শ্ব'ত। চ' সেইখিনি সময়ত তেখেতৰ পৰা শিকিবলগীয়া প্ৰত্যেকটো লাইনতে তেখেতৰ পৰা যেন কিবা এটা আমি আহৰণ কৰিব পাৰোঁ, তেনেকুৱা এটা পৰিৱেশ আমি দেখা পাওঁ। গতিকে তেখেতৰ ছিংগিংটো ভাল পাওঁৱেই, ন' ডাউট। সমান্তৰালভাৱে তেখেতৰ যিখিনি বস্তু অন্তৰ্নিহিত হৈ আছে, অন্তৰ্নিহিত হৈ আছে তেখেতৰ মিউজিক ৰিলেটেড কিছুমান থিয়ৰিকেল নলেজ হওক, প্ৰেক্টিচ ৰিলেটেড কিছুমান প্ৰেক্টিকেল নলেজ হওক, কেনেকৈ হাউ টু ৰিয়াজ, কেনেকৈ ৰিয়াজ কৰিব, প্ৰত্যেকটো বস্তু ইমান বিতংভাৱে তেখেতৰ জ্ঞান আছে, গতিকে তেখেতক ভাল নোপোৱাৰ কোনো ৰিজন থাকিবই নোৱাৰে। আমি যোৱাৰ পূৰ্বে অভি মুঝমে কহি আৰু কল হো না হো, এই দুটা গানৰ অকণমান সময় অশান্তি দিমেই, আজি উপায় নাই। এই দুটা গান আচ্ছা মোৰ খুব প্ৰিয়, মই যেতিয়া সন্ধিয়া কেতিয়াবা অকলশৰীয়াকৈ থাকো, লাইট চাইট বন্ধ আচ্ছা কৰি লওঁ, আৰু দীপাৱলীৰ লাইট থাকে ৰুমত লগোৱা আছে, সেইখিনি লগাই লওঁ, আৰু খুব ভাল লাগে। অভি মুঝমে কহি থোৰি চি বাকি হে জিন্দগি, ৱাহ ৱাট লিৰিক্স অলছো, অভি মুঝমে আচ্ছা কহি থোৰি চি বাকি হে জিন্দগি, এইটো আৰু কল হো না হো। আচ্ছা, মই অভি মুঝমে কহি গীতটি লিৰিক্সটো বহুত বিশেষ মনত নাই, আৰু এটা ফোনতে, যিহেতু মোৰ ইণ্টাৰনেট আচ্ছা থকা ফোন এটাই, গতিকে এটা ফোনত লাইভ হয় ছেশ্যন চলি আছে, লিৰিক্সটো চোৱা দিগদাৰ হ'ব। মই এনিৱেজ, তেখেতৰ দুটি গীত বেলেগ গাই দিছোঁ, দুটি গীতে মই গাম, রাইট, মানে খালি হ্যাঁ হ্যাঁ, নিগমৰ থ্যাংক বেলেগ ইউ, গীত। ঠিক আছে। থ্যাংক ইউ। হর ঘড়ি বদল রহি হ্যায় রূপ জিন্দগি,
छाव है कहीं कहीं है रूप जिंदगी हर पल यहाँ जी भर जियो जो है समा कल हो न हो चाहे जो तुम्हें पूरे दिल से मिलता है वो मुश्किल से I forgot the lyrics. Sorry. থাকিলে মই একদম ভালকে গাইলো গীতটি আচ্ছা নেক্সট গানটো কই এটা খুব ভাল লাগে এসা জো পুরি কেহি আর নেক্সট গানটো কাল নেক্সট গানটো গাইলো ছরে হেডো মেডো মন দসে মোর শুকরান লা ওয়ালা হামদুলিল্লাহ শুকরান লা ওয়ালা হামদুলিল্লাহ नजरों से नजरें मिली तो जन्नत से महकी फिजाएं लब ने जो लब छू लिया तो आसमां से बरसी दुआएं ऐसी अपनी मोहब्बत ऐसी रूह है इबादत हम पे मेहरबान दो जहां शुक्रन ला वाला हबीदुल्लाह शुक्रन ला वाला हबीदुल्लाह खूब धुनिया आरो ए आगर गानतु जेतु हार आसिल हारी आसिल जे हर पल यहां जी भर जियो आ जी भर जियो कल होना हर पल यहां जी भर जियो আর কাল হম হো না হো এনেকুৱা ধৰণৰ যিটো শাৰী আচলতে প্ৰতিটো মুহূৰ্ততে আমি উপভোগ কৰিব লাগে এঘণ্টা 56 মিনিট 10 ছেকেণ্ড হৈছে প্ৰায় এঘণ্টা আমি ভৃগু কাশ্যপৰ সৈতে কথা পাতিছোঁ এই মুহূৰ্ত যে আচলতে ইয়াৰ পিছত মোৰো কৰিবলগীয়া বহুত কাম আছে ভৃগুৰো কৰিবলগীয়া আছে যিসকলে চাই আছে তেওঁলোকৰো বহুত টেনশ্যন আছে কিন্তু এই যে এঘণ্টাটো আমি জীয়াই থাকিলো এই প্ৰতিটো মুহূৰ্তৰ মাজত এই মুহূৰ্তত আৰু কেতিয়াও ঘূৰি নাহে মই আৰু অইন প্ৰগ্ৰেম কৰিম ভৃগুৱে বহুত প্ৰগ্ৰেম কৰিব জীৱনত কিন্তু এই এঘণ্টাৰ মাদকতাটো আকৌ বেলেগ আকৌ বেলেগ এটা এঘণ্টা আহিব দুঘণ্টা আহিব তাৰ মাদকতাটো বেলেগ গতিকে প্ৰতিটো মুহূৰ্ততে জীয়াই থাকক কাল কিছনে দেখা হে কালি যি হব কাইলে যি হব সেয়া ও দেখা যায়গা ফিউচাৰ প্লেন ডেফিনেটলি লাগে কিন্তু কাল কে লিয়ে বা কাল এনেকুৱা হব বুলি ভয় খাই কান্দি থকাৰ প্ৰয়োজন নাই ভৃগু শেষ মেছেজ থেংক ইউ চ' মাছ ফৰ বিং উইথ মি বিং উইথ আছ আৰু ভৱিষ্যতে ডেফিনেটলি কেতিয়াবা লগ পাম এনেকুৱা ইনফৰ্মেল টকছত গতিকে শেষত কি ক'ব বিচাৰিব শেষত মই ৰাইজক ক'ব পৰাকৈ মই সেইখিনি হোৱাগৈ নাই এসময়ত বেলেগ এটা লেভেলৰ কাৰণে ষ্ট্ৰাগল কৰিছিলোঁ এতিয়াও ষ্ট্ৰাগলে কৰি আছোঁ চ' বিং এ ষ্ট্ৰাগলাৰ মই এটা কথাই ক'ম যে লাইফটো ষ্ট্ৰাগল কেতিয়াও শেষ নহয় লাইফটো শিকা কেতিয়াও শেষ নহয় গতিকে এটা এটা ষ্টেজ ষ্ট্ৰাগল শেষ হোৱাৰ পিছত আমি এটা ষ্টেজ পাওঁ আনটো ষ্টেজ পোৱাৰ পিছত আমি বেলেগ এটা লেভেলৰ কাৰণে ষ্ট্ৰাগল কৰোঁ গতিকে যে আপোনালোকৰ জীৱনটোত ষ্ট্ৰাগল আৰু নিজৰ শিক্ষা গ্ৰহণৰ বাবে নিজকে ৰেডি কৰি ৰাখক তাৰ লগতে নিজৰ মন প্ৰাণ সদায় কোনো মানুহৰ কেতিয়াও বেয়া নকৰিব চাব কৰ্মা অলৱেজ হিটছ বেক যদি আপোনাৰ কাৰোবাৰ ভাল কৰে আপোনাৰ অভিয়াছলি ভাল হ'ব আপুনি যদি কাৰোবাৰ বেয়া কৰে অভিয়াছলি আপোনাৰ বেয়া হ'বই গতিকে মই ভাবোঁ কেতিয়াও কাৰো বেয়া দুঃচিন্তা নকৰিব নিজকে ভালকৈ ৰাখক সমাজখনক ভালকৈ ৰাখিবলৈ আপোনালোকে চলাই যাওক মই ক'ব পৰা একো হোৱা নাই নিজৰ যিখিনি অভিজ্ঞতা সেইখিনিৰ পৰা এইখিনি কথা কৈছোঁ গতিকে সকলো ভালকৈ থাকক আৰু নিজৰ নিজৰ কামবিলাক কৰি যাওক তাকে কামনা কৰিছোঁ থেংক ইউ চ' মাছ ভৃগু নিশ্চয় লগ পাম আৰু কেতিয়াবা আৰু যিসকলে অনুষ্ঠান চাইছে এঘণ্টাৰ বাবে আমি আচলতে ভৃগু কাশ্যপক বিচৰাৰ চেষ্টা কৰিলোঁ আপোনালোক সকলো কুশলে থাকক আৰু মনত ৰাখিব জীৱনত যদি ষ্ট্ৰাগলেই নাথাকে জীৱনত যদি টেনশ্যন নাথাকে জীৱনত যদি মানে কোৱা হয় যে তুমি নিজকে কিহৰ ডেকা ল'ৰা বুলি কোৱা যদি তুমি বিষাদৰ বহু উজাগৰি নিশা নাই পাৰ কৰা গতিকে এনেকুৱা জীৱন চলি থাকিব জিন্দগি চলতি ৰহেগি চলতি কা নাম হে গাড়ি আর ইসকা নাম হে জিন্দগি তো সুখী থাকো ধন্যবাদ জ্ঞাপন করছি ধন্যবাদ ওকে নমস্কার শুভরাত্রি থ্যাংক ইউ